ভবাক্ষরে কি কৈছে, ভ শব্দে ভগবন্ত ভব বিমোচন ভজন ভক্তিত তুষ্ট হুৱন্ত সিজন। ভগবন্তই জীৱশ্রেষ্ঠ কাক ভাল পায়, যি ৰাতিপুৱা গধূলি গা পা ধুই ধূপ এডাল জ্বলাই ঈশ্বৰৰ নাম এটা কয় বা গায় বা শুনে, সেইজনক ঈশ্বৰে ভাল পায়। আমাৰ মাক দেউতাকে কোন ল'ৰা ছোৱালীক ভাল পায়, যি ল'ৰা ছোৱালীয়ে মাক বাপেকক শ্ৰদ্ধা কৰে, ভক্তি কৰে, মৰম কৰে, আদৰ কৰে, কথা শুনে, শাক বচন মানে, দিহা পৰামৰ্শমতে চলে, সেইজন সন্তান সকলো পিতৃ মাতৃৰ অতি মৰমৰ। কৃষ্ণ প্ৰভু বিশ্ব, আমি এতিয়া একাদশ স্কন্ধলৈ আগবাঢ়িছোঁ। কৃষ্ণ একাদশ স্কন্ধৰ পঞ্চম অধ্যায় পদ। নিগদতি শুক শুনি উকনি পবর ভকতর সন্তাপ দেখিয়া পীতাম্বর ভৈলন্তয়া কুল কৃষ্ণ জগত জনক কমল নয় ভরি বহ বস্ত্রে মুসি মুখ তেজিয়া নিশ্বাখ স্নেহে উদ্ধব ধরি বুলিলাশ্বাখ তেজি চিন্তা চিত্ত থির করাম দুখ দেখি সখী নহে হৃদয় স্বরূপে জানিলা তুমি আমার আশয় বংশ কংহরিয়াবে চলিব সাধিলু ধব দেবতার জকাজ নথাকিবু ইথাইত তোমাত কি বাবাজ দ্বারকা নগর সাগর তো যাইবে তল মই গইলে লোকত মিলিবে বিমল পিড়িবে দুর্জন কলি গুছিবে আসার হইবে অধর্ম তরতি যতে প্রজার তুমি আমি দুয়ু গইলে মিলিবে অনর্থ লুপ্ত হইবে জ্ঞান ভকতি পথ এরাম ধর্মে পিড়িবে লোক যাইবে অধুগতি ভকতি করাখি তুমি থাকিও সম্প্রতি। কৃষ্ণ পরম শ্রদ্ধাভাজন, বেদবাড়ী
গাঁৱৰ দুই নম্বৰ কোঁৱৰ গাঁৱৰ নিবাসী গুৰুজনাৰ একান্ত সংগী যদু গগৈ বাপজনাই তেখেতৰ এটা পবিত্ৰ দিনৰ স্মৃতি উপলক্ষে আপোনাক সবক আমন্ত্ৰণ কৰি আনি বৈকুণ্ঠৰ পৰমংগল এষাৰী নাম শ্ৰৱণ কৰাৰ লগতে সংগতি ৰাখি বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ পাঠ আৰু ব্যাখ্যা অনুষ্ঠান অনুষ্ঠিত কৰি আমাক সুদূৰ লখিমপুৰৰ পৰা আমন্ত্ৰণ কৰি আনি আপোনালোকৰ শ্ৰীচৰণ দৰ্শন কৰাৰ লগতে ভাগৱতৰ ওপৰত আলোচনা কৰাৰ এটা যি সুযোগ দিছে তাৰ বাবে মই সেউকী বাপজনাৰ সমস্ত পৰিয়ালবৰ্গলৈ মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদিছোঁ। গগৈ বাপৰ দৰে আমি প্ৰত্যেক গৃহস্থীয়ে যদি প্ৰতি বছৰে সময় সুবিধা অনুসৰি কিবা এটা স্মৃতি দিনত জন্ম ল'ৰা ছোৱালীৰ জন্মদিনেই হওক বাৰ্ষিক সেৱাই হওক উপলক্ষ কৰি যদি আমি এনেধৰণৰ আলোচনা চক্ৰ অনুষ্ঠিত কৰি থাকোঁ তেতিয়াহ'লে এই ঘৰখন পবিত্ৰ হৈ থাকিব আৰু ঘৰখনৰ উপৰিও এই অঞ্চলটো পবিত্ৰ হ'ব। ভগৱন্তৰ নাম য'ত প্ৰকাশ হয় তাত মানুহটো দূৰৰ কথা, কীট পতংগ সকলো উদ্ধাৰ হয় বুলি আমাৰ ভাগৱতত কৈছে, মোৰ ভক্ত জড়িত থাকে উদাৰ চৰিত্ৰ, কীট পতংগ বহিটো কৰে পবিত্ৰ। মানুহটো দূৰৰ কথা, কীট পতংগ পৰ্যন্ত উদ্ধাৰ হ'ব আৰু এইটো যদি জীৱন্ত থকা সময়লৈকে আমি এনেধৰণে যদি পবিত্ৰ অনুষ্ঠান অনুষ্ঠিত কৰি থাকোঁ এইখন ঘৰলৈ কোনো বেয়া জীৱ অনাগত দিনত আহিব নোৱাৰিব। পোহৰৰ ওচৰলৈ যেনেকৈ আন্ধাৰ আহিব নোৱাৰাটো বিজ্ঞানসন্মত বাস্তৱ সত্য, ঠিক ভগৱন্তৰ গুণনামৰ ভক্তি, ভক্তি মানে পোহৰ, এই আঁচনি য'ত থাকিব তালৈ কোনো বেয়া জীৱ আহিব নোৱাৰাটো তেনেকৈ সত্য। আমি প্ৰত্যেক গৃহস্থীয়ে যাতে এনে এটা আঁচনি লৈ আমাৰ এই ঘৰখনলৈ অহা জীৱকেইটাক আমি যাতে সংস্কাৰমুখী কৰিব পাৰোঁ, কাৰণ জীৱৰ মৃত্যু নাই, জীৱৰ সংস্কাৰ আছে আৰু গতি আছে, হয় সৎগতি নহয় অধোগতি। আমি যদি এনেধৰণৰ ভাগৱতকে প্ৰমুখ্য কৰি শাস্ত্ৰসমূহ যদি শ্ৰৱণ কীৰ্তন কৰিব পাৰোঁ আমাৰ জীৱবিলাক সংস্কাৰ হ'ব আৰু ই পৰম গতিলৈ গতি কৰিব। ভাগৱত শুনিলে কি হয়, ভাগৱততে উল্লেখ আছে, আকৌ শুনি বন্ধা নাৰী পুত্ৰ হুৱে গুণৱন্ত, দুৰ্জনো সজন হুৱে দুখী ধনৱন্ত। ভাগৱত শুনিলে বন্ধা নাৰীয়ে সুযোগ্য পুত্ৰ পোৱাৰ যোগ্যতা লাভ কৰিব পাৰে, দুষ্ট মানুহ সন্ত হ'ব পাৰে, দুখীয়া মানুহ ধনী হ'ব পাৰে। গতিকে ভাগৱত শুনিলে জীৱ সংস্কাৰ হয়, ই ডেকা ল'ৰাই হওক, গাভৰু ছোৱালী হওক, বোৱাৰীয়ে হওক, জীয়াৰীয়ে হওক, বাল্যই হওক, বৃদ্ধই হওক, যি জীৱই ঈশ্বৰৰ কথা শুনিব সি নিৰ্মল হৈ যাব, পবিত্ৰ হৈ যাব। কেনেকৈ হ'ব, মাধৱদেৱে গোসাত লিখিছে, কৰ্ণপথে ভকতৰ হিয়াত প্ৰৱেশী হৰি, দুৰ্বাসনা হৰে সমস্তই, জলৰ যতে কোমল যেহেন শৰতকালে স্বভাৱতে নিৰ্মল হয়। শৰৎকালৰ পানীৰ দৰে জীৱন নিৰ্মল হৈ যাব। আমাৰ বিজ্ঞানে স্বীকাৰ কৰিছে যে আমাৰ এই পৃথিৱীৰ উপৰিভাগত যি বায়ুমণ্ডল আছে ইয়াক ঘনত্বৰ ওপৰত নিৰ্ভৰ কৰি তিনিটা স্তৰত ভাগ কৰিছে, ট্ৰপ'স্ফিয়াৰ, ষ্ট্ৰেট'স্ফিয়াৰ, আইন'স্ফিয়াৰ। ঈশ্বৰৰ কথা শুনা জীৱ ইমান নিৰ্মল হৈ যাব, প্ৰয়াণৰ অন্তত ই ৰকেটৰ দৰে তিনিটা লেয়াৰ ভেদ কৰি 14 ব্ৰহ্মাণ্ডৰ বাহিৰত ভকতৰ কাৰণে নিৰ্মাণ কৰি থোৱা বৈকুণ্ঠ স্থানত গৈ অৱস্থান কৰিব পাৰিব। আৰু ঈশ্বৰৰ কথা নুশুনা জীৱ যিমান ধনৱন্ত, বিদ্যাৱন্ত, শ্ৰীমন্ত, সম্পদশালী নহওক কিম্বা, ঈশ্বৰৰ কথা নুশুনা জীৱ এই তিনিটা লেয়াৰৰ ভিতৰতে, মধ্যাকৰ্ষণৰ ভিতৰতে অহা যোৱা কৰি থাকিব লাগিব।
পুনৰপি জনমম পুনৰপি মৰণম, পুনৰপি জনমম পুনৰপি মৰণম। ধন টকা পইচা গাড়ী মটৰ পকা ঘৰ দুৱাৰ শিক্ষা বিদ্যাই আমাক জীৱক সৎগতি পোৱাত অৰিহণা যোগাব নোৱাৰে। গতিকে মলি কাপোৰখনত চাবোন চাৰ্ফ নিদিয়া পৰ্যন্ত যেনেকৈ তাৰ মলি আঁতৰ কৰিব নোৱাৰি, ঈশ্বৰৰ কথা নুশুনা পৰ্যন্ত আমাৰ জীৱৰ সংস্কাৰ হ'ব নোৱাৰে। গতিকে আমাৰ পৰিয়ালৰ, আমাৰ ঘৰখনৰ, আমাৰ পৰিৱেশৰ সকলো জীৱ যাতে সংস্কাৰমুখী হয়, তাৰ কাৰণে আজিৰ দৰে কৰ্ম আঁচনি প্ৰত্যেকে ল'বলৈ যত্ন কৰিব। অনুষ্ঠান ভাগ পাতিছে গগৈ বাপে, যদিও নাম প্ৰসংগ বা বৈকুণ্ঠৰ গল্পটোৰ ভাগৱত শাস্ত্ৰ আলোচনা চক্ৰ পাতিছোঁ বুলি ভাবিছে বা কৈছে, আমাৰ বেদৰ মতে, ভাগৱতৰ মতে আজি গগৈ বাপে কলি যুগৰ এটা যজ্ঞ অনুষ্ঠিত কৰিছে। এইটো কলি যুগৰ যজ্ঞ বুলি কৈছে ভাগৱতে। মুত চিত্ৰ দিয়া যিটো পৰৈ কৰ্ম ধৰ্ম, তাৰ নাম যজ্ঞ সখী কৈলো ইটো মৰ্ম। এইটো এটা যজ্ঞ। কি যজ্ঞ? ভাগৱত যজ্ঞ, ভক্তি যজ্ঞ, নাম যজ্ঞ। এই যজ্ঞস্থলীলৈ আমন্ত্ৰিত যিসকল অতিথিবৰ্গ আহিছে, সেইসকলক সেৱা শুশ্ৰূষা কৰি আজিৰ যজ্ঞটো সৰ্বাংগ সুন্দৰ কৰিবৰ কাৰণে তেখেতৰ সমাজৰ, পৰিয়ালৰ, ওচৰ চুবুৰীয়া যিসকল বাপ আয়ে আহি কিছু সহায় সহযোগিতা কৰি দিছে বিভিন্ন দিশত, তেওঁলোকেও জীৱন সাৰ্থক হৈছে। আমাৰ বেদত কৈছে, পৰু পকাৰায় ইদম শৰীৰম। ভগৱানে আমাক এই শৰীৰটো পৰৰ উপকাৰ কৰ্মত আত্মনিয়োগ কৰিবৰ কাৰণে দিছে। আপোনালোকে এনেধৰণৰ যজ্ঞস্থলীলৈ আমন্ত্ৰণ কৰিলে মনতে এনে ভাৱ লৈ আহিব যে মই অকণমান কিবা সহায় কৰি দিব পাৰোঁ নেকি। কৃষ্ণ কীৰ্তন নকৰীয়া ভৈলোহো বৰবৰ, ইটো হস্ত বাহু মিছা মৃতক হৱৰ। এই হাতকেইখনে অকণমান কাৰোবাক সহায় কৰি দিব পৰা শক্তি থকা স্বত্বেও যদি তাক প্ৰয়োগ কৰিব নাজানে, তেতিয়া মৰা হয় হাতকেইটাহে ভাৰ বোৱা বুলি কৈছে। গতিকে আমি এই শৰীৰটো যাতে পৰৰ উপকাৰ কৰ্মত আত্মনিয়োগ কৰি আমি জন্ম জন্মান্তৰৰ কাৰণে পুণ্য সঞ্চয় কৰিব পাৰোঁ, তাৰ কাৰণে ভাগৱতে আমাক সুন্দৰকৈ জীৱনশৈলীৰ কথা নিৰ্দেশনা দিছে। আজি ভাগৱতৰ প্ৰাৰম্ভণিতে পাঠকে প্ৰথম স্কন্ধ ভাগৱতৰ মংগলাচৰণৰ কেইফাকিমান পদ গাই লৈছে। কিয়? ইয়াৰ তাৎপৰ্যটো হৈছে, গুৰুজনাই ব্যাকৃত ভাগৱত দেৱভাষাৰ পৰা মাতৃভাষালৈ তৰ্জমা কৰাৰ প্ৰাগমুহূৰ্ততে মংগলাচৰণ নামাকৰণেৰে সেই কেইফাকী পদেৰে সৈতে শুভাৰম্ভ কৰিছে। ইয়াৰ পৰা আমাক কি শিক্ষা দিছে? যে আমি জীৱনৰ যিকোনো কৰ্মৰ প্ৰাৰম্ভণিতে ভগৱানক স্মৰণ কৰি ল'ব লাগে। কিয়? আমি কিবা এটা কৰ্ম কৰোঁতে বা ক'ৰবালৈ যাত্ৰা কৰি ওলাওঁতে আমাৰ এটা লক্ষ্য বা উদ্দেশ্য থাকে, কৰ্মবিলাকৰ এটা কামনা বা বাসনা থাকে। আপুনি এটা কৰ্ম কৰা মানে তাত এটা কামনা বা বাসনা থাকে। শংকৰদেৱে এই ভাগৱত ৰচনা কৰি অসমীয়ালৈ তৰ্জমা কৰি তেওঁ মনতে ভাবিছে যে সকলো জীৱশ্ৰেষ্ঠই যাতে বৈকুণ্ঠৰ কল্পটোৰো শ্ৰৱণ কৰি পৰীক্ষিতৰ দৰে প্ৰথম স্কন্ধৰ পৰা যদি দ্বাদশ স্কন্ধ ভাগৱতলৈকে আমি জীয়াই থকা দিনত যদি শ্ৰৱণ কৰাৰ সৌভাগ্য ল'ব পাৰোঁ, কীৰ্তন কৰাৰ সৌভাগ্য ল'ব পাৰোঁ, তেতিয়া আমাৰ প্ৰত্যেকৰে জীৱ পৰীক্ষিতৰ দৰেই পৰম গতি লাভ কৰিব পাৰিব। গতিকে এই বাসনা আগত ৰাখি তেওঁ এই ভাগৱত শাস্ত্ৰ প্ৰণয়ন কৰি থৈ গৈছে আৰু প্ৰাগ মুহূৰ্ততে আমাক কি কৰিছে, ভগৱন্তক স্মৰণ কৰি লোৱাৰ এটা উদাহৰণ দাঙি ধৰিছে। অৰ্থাৎ সকলো কৰ্মবিলাক কৰিবলৈ যাওঁতে আমি ঈশ্বৰক অৰ্পণ কৰি কৰ্মবিলাক যদি সম্পাদন কৰিব পাৰোঁ, সমস্ত কৰ্মৰ আমাৰ লক্ষ্য আৰু উদ্দেশ্যবিলাক ভগৱন্তই আমাক অনায়াসে প্ৰদান কৰিব। যত ধৰ্ম কৰ্ম কৰা কৃষ্ণত অৰ্পণ, তেবে অপ্ৰয়াসে সিজি বেগ প্ৰয়োজন। যে আমি সকলো কৰ্ম যদি ঈশ্বৰত অৰ্পণ কৰি কৰিব পৰা যায়,
তেতিয়া আমাক সেই কর্মর প্রয়োজনীয়তাটো ভগবন্তই অতি আয়াসতে আমাক সাধন করে দিব। আপনার স্কুললৈ লড়া ছোৱালী কেইটা বিদ্যালয়লৈ মহাবিদ্যালয়লৈ বা কোনো কর্মস্থানলৈ কোনোবা যাত্রা করে উলাইছে, জ্যেষ্ঠ সকলে তেওঁলোকক সৰুৰ পৰাই পরামর্শ দিব লাগে, তুমি কৃষ্ণ বুলি যোৱা, রাম বুলি কৈ যোৱা, হৰি বুলি কৈ যোৱা, ককাক আইতাক যদি বহি আছে সেৱা এটা কৰি যোৱা। এই নৈতিক শিক্ষা আমি ল'ৰা ছোৱালীক সৰুৰ পৰাই দিব লাগিব। যি ল'ৰা ছোৱালীয়ে যাত্ৰাৰ কালত কৃষ্ণ বা ভগৱন্তৰ হাজাৰটা নামৰ পৰা এটা নাম উচ্চাৰণ কৰি যায়, যিটো জনে যাই নামক উচৰি তাৰ পাছে পাছে ভ্ৰমন্ত হৰি, বৎসক স্নেহ যেন ধেনু ধাৱে, ভজিও জানি হেন হৰি পাৱে। এজনী গাই গৰুৱে নিজৰ মানে পোৱালিটো যেনেকৈ মুখৰ আগত কোনো শত্ৰুৱে আক্ৰমণ কৰিব নোৱাৰাকৈ ৰক্ষণাবেক্ষণ দি যায়, ভগৱন্তৰ নাম লৈ যাত্ৰা কৰি যোৱা জীৱটোকো ভগৱন্তই তেনেকৈ ৰক্ষণাবেক্ষণ দি যায়। একচিত মনে যিটো মহাজনে ফুৰে গুণ নাম স্মৰি তাক ৰক্ষা কৰি ফুৰয় সদায় হাতে কৌমদকী ধৰি, কৌমদকী মানে গদা, গদা মানে হৈছে নাম, নামে আমাক উদ্ধাৰ কৰি থাকিব, নামে নাতাৰিলে জীৱ আৰু কোনে তাৰে। সদায় যাতে আমি কৰ্মৰ পাৰম্ভণিতে ঈশ্বৰৰ নাম লৈ যাতে আমি কৰ্মত আগবাঢ়িব পাৰোঁ তাৰ এটা সুন্দৰ নিদৰ্শন ইয়াৰ মাজেদি আমাক দেখুৱাইছে যে আমি অকাম, ভগৱন্ত পূৰ্ণ কাম, আমাৰ কামনাবিলাক কোনে পূৰণ কৰিব, ভগৱন্তই পূৰণ কৰিব। আমি পৰতন্ত্ৰ, ভগৱন্ত স্বতন্ত্ৰ। আপুনি বহুত দিনৰ পৰা ক'ৰবালৈ যাম বুলি ভাবি থাকিলেও নিৰ্দিষ্ট দিনা যাব নোৱাৰিবও পাৰে যদি ভগৱন্তই যাব নিদিয়ে। খাম বুলি বাঢ়ি লোৱা ভাতকাঁহীও খাবলৈ নাপাব পাৰে যদি আপোনাক খাব নিদিয়ে। শুম বুলি পাৰি লোৱা বিছনাখনতো শুবলৈ নোৱাৰিব পাৰে যদি তেওঁ শুব নিদিয়ে। ভগৱন্ত স্বতন্ত্ৰ, আমি পৰতন্ত্ৰ, তেওঁ পূৰ্ণ কাম, আমি অকাম। এই কথা জানি গুৰুজনাৰ আদৰ্শৰে আমি সকলো কৰ্মৰ প্ৰাৰম্ভণিতে যাতে ঈশ্বৰৰ অৰ্পণ কৰি ঈশ্বৰৰ নাম লৈ কৰ্মখিনি সম্পাদন কৰিব পাৰোঁ, তাৰ কাৰণেই স্বয়ং ভগৱন্তই যুগে যুগে এই ধৰাধামলৈ অৱতীৰ্ণ হৈ তেওঁ যুগ ধৰ্ম নিৰ্ণয় কৰি থৈ গৈছে। ভগৱন্তই যুগে যুগে অৱতৰিত হৈ আছে, কিয় হৈছে? গীতাত কৈছে, য়দা য়দা হি ধৰ্মস্য গ্লানি ভৱতি ভাৰত অদ্ভুত স্থানম অধৰ্মস্য তদাত্মানম সৃজমহম পৰিত্ৰাণায় সাধনম বিনাশায় চ দুষ্কৃতম ধৰ্ম সংস্থাপনাৰ্থায়ে সম্ভৱামী যুগে যুগে। যুগে যুগে হৈ আছে, হৈ থাকিব। কি কাৰণে হয়? কেৱল ভকতৰ মনৰ বাঞ্ছা পূৰ্ণ কৰিবৰ কাৰণে। স্বভাৱতে অজময়ী জন্ম নাহি যাৰ, ভকতৰ ইচ্ছাই মই ধৰো অৱতাৰ। মূৰ জাতি কুল কৈত আছে সৃষ্টিকৰ, মৎস্যকুৰ্ম শুকৰ আদি ধৰো কলে বৰ। তেওঁক সৃষ্টিকৰ্তা ব্ৰহ্মাক বেছি কৈছে, মোৰ জাতি কুল ক'ত দেখিছা ব্ৰহ্মা? তৎসত্ত্বেও মই মাছ কাছ গাহৰি হ'ব লগা হয়। গতিকে কি কাৰণে হওঁ? ভকতৰ ইচ্ছা পূৰণ কৰিবৰ কাৰণে হওঁ। তে ভগৱন্তই সদায় ভকতৰ ইচ্ছা পূৰণৰ কাৰণে দুষ্টক দমন, শান্তক পালন কৰি তেওঁ সংস্কৃতি প্ৰতিষ্ঠা কৰি দুষ্কৃতি বিনাশ কৰাৰ উদ্দেশ্যে হৈ আছে, হৈ থাকিব। তেওঁ প্ৰধানকৈ চাৰিটা ৰূপত অৱতৰিত হয়, পূৰ্ণ অৱতাৰ, অংশ অৱতাৰ, কলা অৱতাৰ আৰু বিভূতি অৱতাৰ। যেতিয়া 100% মহিমাযুক্ত হৈ এই পৃথিৱীলৈ আহিব লগা হয় তাক কয় পূৰ্ণ অৱতাৰ। যেতিয়া 1/4 মহিমাযুক্ত হৈ আহিব লগা হয় তাক কয় অংশ অৱতাৰ। যেতিয়া 16/1 মহিমা লৈ পৃথিৱীলৈ আহিব লগা হয় তাক কয় কলা অৱতাৰ। আৰু যেতিয়া 100% মহিমাযুক্ত হৈ আহিব লগা হয় তাক কয় বিভূতি অৱতাৰ। এই পৃথিৱীত কোনটো অৱতাৰ তেওঁ ধাৰণ কৰিব সেইটো এই ধৰাধামৰ অৱস্থাৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া দ্বাপৰ যুগত তেওঁ পূৰ্ণ অৱতাৰ হৈ এই দেৱকাৰ্য সাধনৰ কাৰণে আহি যেতিয়া তেওঁ দেৱকাৰ্য সাধন কৰিলে, কৰি ভগৱন্তৰ
দেবকার্য সাধন মানে দুষ্টক দমন আর সন্তক পালন করা কাম শেষ হলেই এই ধরাধামত না থাকে, নিজ ধাম বৈকুণ্ঠলৈ পুনৰ গতি করে। গতি এই কার্যসূচী করে যেতিয়া ভগবন্ত নিজ ধামলৈকে যাবর কারণে উদ্যত হয়েছিল তেতিয়া তেওঁর পরম সখা উদ্ধবর মনত কেনেকুৱা ভাব জাগৃত হয়েছিল এই কথাকেইটা এতিয়া আমার এই পদর মাজেদি আমাক অবগত করেছে মহাপুরুষ গুরুজনাই। গতি এই পদর মাজেদি আমার করা আলোচনাবিলাকে আমাক কি শিক্ষা দিব গৈছে, কি বুঝাব গৈছে, আমি পদবন্ধে আলোচনা করিম। আর পদবন্ধর আলোচনাত যদি আপনার কারবার সংশয় থাকে প্রশ্ন করে সংশয়টা দূর করে লব, কারণ আমার গুরুজনায় কৈছে কথা শুনিলেহে গুছে মনর সংশয়, কৃষ্ণর সেবাত রতি তেবেহে বার হয়। আজি আমার বহু মানুহে কৃষ্ণ কথা শুনার অনুরাগ নাই, কিয় মনের সংশয়বোৰ দূর করব পৰা নাই, কিছু মায়া ভাবে মনটো আচ্ছন্ন করে আছে, সেই কারণে যেনেকৈ লুট মামর থাকিলে চুম্বকে আকর্ষণ করব নোৱাৰে, আমার মনত যদি মামর স্বরূপ কর্মবন্ধতাই যদি আবরণ করে থাকে তেতিয়াহলে আমি কৃষ্ণ কথা শুনিব নোৱাৰো। গতিকে আমার কৃষ্ণ কথা নুশুনা জীবয়ো কৃষ্ণ কথা শুনিবলৈ আগ্রহী হব যদিহে আমি আজির দরে পরিবেশ প্রত্যেকখন ঘরতে আমি বছরত এবার হলেও দিব পাৰো। এই পথার প্রতি আপনাদের গুরুত্ব দিব, বেয়া শাহুজনীও ভাল হয়ে যাব, বেয়া বোয়ারিজনীও ভাল হয়ে যাব, বেয়া লড়াটোরও ভাল হয়ে যাব, বেয়া ছোৱালীজনীও ভাল হয়ে যাব, কেতিয়া দৈব্য বশে যদি সাধুর সঙ্গ পায়। নিশ্চয় জানা তাহার স্বভাব দূৰ হয়। এতিয়া ভগবন্ত বৈকুণ্ঠলৈ যাব লোৱা কারণে উদ্ধবর অবস্থা কি হয়েছিল সেই কথাখিনি আমাক এই অধ্যায়ত অবগত করেছে, আর কথাখিনি কাক কৈছে, শুকে পরীক্ষিতক কৈছে। যিজন পরীক্ষিতক ভগবন্তই ভারতবর্ষর এজন শ্রেষ্ঠ বৈষ্ণব রজা করে জন্ম দি পঠাইছিল, যার নাম আছিল পরীক্ষিত। বৈষ্ণব রজা করে পঠিওয়া সত্ত্বেও অভিশপ্ত হবলগা হল, কিয়? অর্থাৎ আজি আপনার বেতবাড়ি দুই নম্বর কোঁৱৰ গাঁৱৰ বসবাস করে থাকা বহু গৃহস্থিক গাঁওখনের ভিতর ভগবন্ত হয়তো কারবাক আটাইতকৈ ধনী করে পঠিয়েছে, কারবাক হয়তো আটাইতকৈ বিদ্যাবন্ত করে পঠিয়েছে, কারবাক হয়তো আটাইতকৈ সম্পদশালী করে পঠিয়েছে, কারবাক হয়তো আটাইতকৈ বুদ্ধিমন্ত করে পঠিয়েছে, কারবাক হয়তো আটাইতকৈ জ্ঞানবন্ত করে পঠিয়েছে। আপনার গাঁৱৰ মানুহেহে জানিব গাঁওখনের ভিতর আটাইতকৈ ধনী মানুষ কোন ঘর, আটাইতকৈ বিদ্যাবন্ত কোন, আটাইতকৈ সম্পদশালী কোন, আটাইতকৈ জ্ঞানী বা বুদ্ধিমন্ত কোন, ইত্যাদি ইত্যাদি। আপনার যে গাঁওখনের ভিতর আনতকৈ এটা উপরঞ্চি প্রতিভা দি পঠিয়েছে ভগবন্ত তারপর কি বিচাৰিছে? ভগবন্ত কৈছে মই যেটো প্রতিভা দিছো তোমাক মোৰ কামত ব্যবহার করবলে শিকিবা। মই মানে তৃণমূল এটা আত্মা, মই মানে পরিয়া, মই মানে সমাজ, মই মানে অনুষ্ঠান, মই মানে প্রতিষ্ঠান, মই মানে দল, মই মানে সংগঠন, মই মানে জড়জগত, মই মানে জীবজগত, মই মানে নিখিল জগত, অহমি বাস্য মে অগ্রে ন অন্যত অসত পরম প্রচ্ছাদ অহম যু এৈশ্য যু অবশিষ্টতে শৈশ্য অহম, আদিত মই মধ্যত মই শেষত ময়েই থাকিম, তুমি দেখা জগৎখন মিছা জগত মিথ্যা, ব্রহ্ম সত্য ব্রহ্মহে সচা, ব্রহ্ম কি জীব ব্রহ্ম এব কেবলম, জীবই ব্রহ্ম। এটা আত্মার পৰা বিশ্ব ব্রহ্মাণ্ডর উপকার কামত ভগবন্তই দিয়া প্রতিভাটো যাতে আমি প্রয়োগ করবলৈ শিকিব লাগিব। আপুনি গাঁওখনৰ ধনী মানুহ হৈ যদি দুখিয়া মানুহক তাচিল্য করে, অবহেলা করে, মনত দুখুৱাকৈ কথা কয়,
আপনিও পরীক্ষিতর দরে অভিশপ্ত হয়ে যাব লাগবে। পরীক্ষিতক ভগবন্ত বৈষ্ণব রজা করে পাঠাইছিলেন। বৈষ্ণবর বৈশিষ্ট্য কি? সাধুর সেবা নাম ধর্ম পরিবেক সার, বৈষ্ণব বোলয় এই তত্ত্ব আছে। যার সাধুর প্রতি যার শ্রদ্ধা আছে, ভকত বৈষ্ণবর প্রতি যার শ্রদ্ধা আছে, নামর প্রতি যার আস্থা আছে, তেনে গুণবিশিষ্ট ব্যক্তিজন ডেকালরাই হোক, গাভরু ছোৱালী হোক, বোয়ারিয়ে হোক, শাহুয়ে হোক, পিতৃয়ে হোক, মাতৃয়ে হোক, এই গুণবিশিষ্টজনক শাস্ত্রয় বৈষ্ণব বলে কৈছে। আর বৈষ্ণব গুণসম্পন্ন ব্যক্তিয়ে এনে ধরনের সমাজত ঈশ্বর কথা শুনবর কারণে নাম প্রসঙ্গত, পাঠ প্রসঙ্গত, ধর্মালোচনী সভাত, ভাগত আলোচনা চক্রত বহার লগে লগে বৈষ্ণব গুণসম্পন্ন ব্যক্তিয়ে গ্রাম্য কথা নাপাতে, বিষয়ের কথা নাপাতে, ধন টাকা পয়সার কথা নাপাতে, পরিয়ালর কথা নাপাতে, কি করিব? বৃথা বাক্য নবুলিব, নামাতিব মিছা, কৃষ্ণ কথা শুনবলৈ করিবেক ইচ্ছা। বৈষ্ণব গুণসম্পন্ন ব্যক্তিয়ে সদায় কৃষ্ণতার কথা শুনি কেনেকৈ জীবনটো সার্থক করব পারো, জিয়াই থাকতে শান্তি আর মরিলে সদগতি লাভ করব পারো, তার কারণে সদায় অনুরাগী হয়ে থাকে। এনে আর কি করে? নকরিব প্রাণী হিংসা মনে একোজন, সদায় চিন্তিব মাত্র কৃষ্ণর চরণ। বৈষ্ণব গুণসম্পন্ন ব্যক্তিয়ে প্রাণী হিংসা নকরে, কারণ যত দেখা ভূত প্রাণী সবাহাকে বিষ্ণু মানি, হিংসা এরি করা উপকার। ভগবন্ত সকলোতে আত্মারূপে বিরাজমান করে আছে। কর্মফলে কুকুর সিগারিল গদর্ভরু আত্মারাম, কর্মদোষত কুকুর শিয়াল হয়ে আছে। আমিও যদি ভাগবত দর্শন না জানো, আমি আজি মানুষ জন্ম হয়ে পরজন্মত আমি কুকুর জন্ম লোবলিয়া হব পারে। যদি আপনি জিয়াই থাকতে পরিয়ালত কাজিয়া পেশাল করে থাকে, স্বামী স্ত্রীর মাজত মনোমালিন হয়ে থাকে, ককাই ভাইয়ের মাজত কাজিয়া পেশাল করে থাকে, শাহু বুয়ারির মাজত কাজিয়া পেশাল করে থাকে, ওচর চুবুরিয়ার লগত কাজিয়া পেশাল করে থাকে, সমাজের মানুষের লগত হিংসা খেয়াল করে থাকে, এটা ভগবন্ত হাঁহি পেলায় কয়, তোমাক মই মানুষের জন্ম দিছিল মিলা প্রীতি মরম স্নেহত থাকিবর কারণে, একতার দোলেরে বান খাই থাকিবর কারণে, আর তুমি জ্ঞাতি হিংসা করা কুকুরের দরে কাজিয়া করে আসা, এবার একেবারে জায়গাত দি দিম আর যান করা করে থাকিবা। কারবার যদি কাজিয়া পেশাল করার স্বভাব আছে, আজি এরিব দেই, ইয়ারপরা আজিরপরা এরিব। আর শাহু বুয়ারিয়ে কাজিয়া করব পারিব, দুইজনীয় কুকুরের জন্ম লোব লাগবে। না ভুক্তং ক্ষিয়তে কর্ম কল্প কৌটি শর্ত অপি অবশ্যমেব ভুক্তৈবং কীতঃ কর্ম শুভাশুভম। কর্ম দুটা ভাগ, এটা ভাল আর এটা বেয়া, সীমা একেটায়। এজনে তিতা কেরলা রয়েছে, এজনে কুঁহিয়ার রয়েছে। তিতা কেরলা কুঁহিয়ার রস খোৱা দেখি তিতা কেরলা রোয়াজনে যদি কয় প্রভু মোকো কুঁহিয়ার রস এগিলাস খোৱা, পারিব নেকি? নয়, রুতেই তিতা কেরলা রয়েছে, গতি তিতাই খাব লাগবে। আপনি জিয়াই থাকতেই মানুষের লগত কাজিয়া পেশাল করে থাকে, হিংসা খেয়াল করে থাকে, জীবক হিংসা করে থাকে, আপনি বেয়া জন্মই লোক তললেই যাব, আপনি উপরলে যাব নয়। পরীক্ষিতে সেইখিনিতে ভুল করলে, মৃগয়া করবর কারণে গুছি গেল, পহু মারিবর কারণে গুছি গেল, পাপ সিদ্ধ হল, যার কারণে পহুর পিছে পিছে দৌড়ি পিয়াহত অন্ধকণ্ঠ শুকায় যেতিয়া পানি বিচারি শমিক ঋষি আশ্রমত সোমাইছিল, সেই সময়ত শমিক ঋষি একান্ত মনে ঈশ্বরক ধ্যান করে আছে। কোন আহিছে কব নোৱাৰে, কিন্তু পরীক্ষিতে সেই কথাটো বিবেচনা নকৰিলে। আপুনি কোনোবা এজন এঘর মানুষত গাঁৱৰে লগ কৰিবৰ কাৰণে ৰাতিপুৱাই ওলাই গৈছিলে, আপুনি এনেকুৱা এটা সময়ত গৈ মানুহজনক বা মানুহগৰাকীক লগ কৰিবৰ কাৰণে উপস্থিত হল, যি সময়ত হয়তো আপুনি লগ কৰিব খোজা মানুহগৰাকী বা মানুহজনে হয় বাথরুমত সোমাই আছে, নহয় গা ধুই আহি কাপোৰ সলাই আছে, নহয় মানে ঈশ্বৰ উপাসনা কৰি বা এৰাব নোৱাৰা কামত ব্যস্ত হৈ থকাৰ কাৰণে আপুনি উপস্থিত হোৱাৰ লগে লগে তেওঁ আহি আপোনাক মাতষাৰ দিব নোৱাৰিলে, সেই বুলি আপুনি বিবেচনা নকৰাকৈ এওঁ মোক অৱজ্ঞা কৰিছে, এওঁ মোক মান্যতা দিয়া নাই বুলি যদি গালি শপনি পাৰি গুচি যায়, আপুনিও পরীক্ষিতর দরে অভিশপ্ত হব লাগবে। মনে রাখিও কথাটি, বিবেচনা নকরাকই কেতিয়াও আমি কাকু দোষারোপ করা উচিত নহয়। পরীক্ষিতে বিবেচনা নকরাকই সমীকক দোষারোপ করে খঙত একো নাই হয়ে ধনুরাগে মরাসাপ আনি ডিঙিত মেরিয়াই গুছি গেল।
খবরটো খেলি থকা পুত্র শৃঙ্গিমুনি কানত পড়ার লগে লগে দৌড়ি আহি দেখা পালে হয় দেউতাকৰ ডিঙিত কোনোবাই মরা সাপ পাই থৈ গৈছে। তেওঁ খঙত একো নাই হৈ অভিশাপ দি দিলে, মোৰ দেউতাৰ ডিঙিত যোনে এনেকৈ সাপ পাৰিছে এই তক্ষকে তেওঁ 7 দিনত দংশন কৰি মাৰিব। খবৰটো লগৰীয়াৰ মুখে পৰীক্ষিত কর্ণগোচৰ হোৱাৰ লগে লগে পৰীক্ষিত মৃত্যুৰ ভয়ত ভীতিগ্ৰস্ত হৈ গ'ল। অহ, মই অভিশপ্ত হ'লোঁ, মোক 7 দিনত তক্ষকে দংশন কৰিব, মোৰ মৃত্যু অনিবাৰ্য। পুতেক জন্মেজয়ক মাতি আনি অৱগত কৰিলে, বোপাই মই অভিশপ্ত হ'লোঁ, মোক 7 দিনত তক্ষকে দংশন কৰিব, মোৰ মৃত্যু অনিবাৰ্য। এই সপ্তদ্বীপা পৃথিৱী পৰিচালনাৰ দায়িত্ব মই তোমাৰ ওপৰত অৰ্পণ কৰিলোঁ, আৰু মই কিবা প্ৰকাৰে তক্ষকৰ দংশনৰ পৰা নিজক উদ্ধাৰ কৰিব পাৰোঁ নেকি উপায় বিচাৰি যাওঁ। এইবুলি ক'ত গ'ল, গংগাৰ পাৰত গৈ আশ্ৰয় ল'লেগে। পৰীক্ষিতে যদি মৃত্যুৰ হাতৰ পৰা, কালৰ হাতৰ পৰা, মানে তক্ষকৰ হাতৰ পৰা নিজক বচাবৰ কাৰণে যদি গংগাৰ আশ্ৰয় ল'ব লাগে, আপুনি মই ল'ব লাগেনে নালাগে, আৰু আজি আমি লৈছোঁনে নাই এই কথাটো আপোনালোক প্ৰত্যেকেই অনুভৱ কৰিব লাগিব। বাহিৰত গংগা গয়া কাশী তীৰ্থ দেখাইছে, আধ্যাত্মিক গংগা হৈছে কি, নামেই গংগা। আজি আমি সকলো নামৰ আশ্ৰয়ত বহিছোঁ দেই। নামে নাতাৰিলে জীৱ আৰু কোনে তাৰে, নামে নাতাৰিলে আমাৰ জীৱক তৰণৰ বিকল্প আৰু নাই। খবৰটো পোৱাৰ লগে লগে ৰাজ্যৰ দেৱঋষি, ৰাজঋষি, ব্ৰহ্মঋষি, ঋতিজকে প্ৰমুখ্য কৰি গণ্য মান্যসকল আহি পৰীক্ষিতৰ সন্মুখত সমবেত হ'ল। এই কথাটোৱে আমাক কি শিকা দিছে, 2 নম্বৰ বেতবাৰী, 2 নম্বৰ মানে কোঁৱৰ, মানে বেতবাৰী 2 নম্বৰ কোঁৱৰ গাঁৱত চাৰিসীমাত বিভিন্ন জাতি জনগোষ্ঠী, বিভিন্ন পৰিয়াল, বিভিন্ন বংশ, বিভিন্ন সমাজৰ লোকে বসবাস কৰি থাকিব পাৰে। ধৰ্মৰ ভিন্নতা থাকিব পাৰে, জাতিৰ ভিন্নতা থাকিব পাৰে, পৰিয়ালৰ ভিন্নতা থাকিব পাৰে, সমাজৰ ভিন্নতা থাকিব পাৰে, কিন্তু আত্মাৰ ভিন্নতা নাই। আমি এই পৃথিৱীত যিমানবিলাক জীৱ জীৱশ্ৰেষ্ঠ মানুহ বাস কৰি আছোঁ, সকলো ঈশ্বৰৰ অংশ, তোমাৰে সেই অংশ আমি যত জীৱ যাক। আত্মাদৃষ্টিত আমি সকলো একেখন ঘৰৰ পৰা আহিছোঁ আৰু একেখন ঘৰলৈকে যাম। আত্মাদৃষ্টিত আমাৰ মাজত কোনো পাৰ্থক্য নাই। এই আধ্যাত্মিক দিশেৰে আমাৰ গাঁওখনত, আমাৰ সমাজখনত, আমাৰ পৰিৱেশত কাৰোবাক বিপদ আপদ হ'লে খবৰ এটা লোৱাটো আমাৰ মানৱীয় ধৰ্ম। এই কামটো আপোনালোকে কেতিয়াও ভুলতো নকৰাকৈ নাথাকিব। এই আমাৰ সমাজৰ নহয়, আমাৰ বংশৰ নহয়, আমাৰ জাতিৰ নহয় বুলি যাতে আপোনালোকে বিপদৰ সময়ত খবৰ এটা নোলোৱাকৈ নাথাকিব। গতিকে খবৰটো লোৱাটো আধ্যাত্মিক জ্ঞান সম্পন্ন লোকৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব। পৰীক্ষিতৰ সন্মুখত যেতিয়া সকলো দেৱঋষি, ৰাজঋষি, ব্ৰহ্মঋষি, ঋতিজকে প্ৰমুখ্য কৰি গণ্য মান্যসকল মৃত্যুৰ আগমুহূৰ্তত আহি সমবেত হ'ল, পৰীক্ষিতে কি পালে, সাহস পালে, প্ৰেৰণা পালে, আৰু লগে লগে প্ৰশ্ন কৰিলে, কোৱা দেৱঋষি, কোৱা ৰাজঋষি, কোৱা ব্ৰহ্মঋষি, কোৱা ঋতিজক, কোৱা গণ্য মান্যসকল, মই কি কৰিলে তক্ষকৰ দংশনৰ পৰা নিজক উদ্ধাৰ কৰিব পাৰিম। ৰজাৰ প্ৰশ্ন শুনি প্ৰত্যেকেই নিজা নিজা অভিমত দিলে। কোনোৱে ক'লে তপ কৰা, কোনোৱে ক'লে জপ কৰা, কোনোৱে ক'লে যজ্ঞ কৰা, কোনোৱে ক'লে দান কৰা, কোনোৱে ক'লে তীৰ্থ কৰা, কোনোৱে ক'লে স্নান কৰা, নানা ঋষিৰ নানা মত, নানা ঋষিৰ নানা মতে পৰীক্ষিতৰ মৃত্যু ভয় আঁতৰ কৰিব নোৱাৰিলে। কিয়, এই কাৰণটো 11 স্কন্ধ ভাগৱতত মহাপুৰুষে লিপিবদ্ধ কৰি থৈ গৈছে। অৰ্থাৎ ভগৱন্তৰ সৃষ্টিৰ 4 মুঠি জীৱৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ জীৱ মানুহ। মানুহৰ বাদে একেলগে বহি ঈশ্বৰৰ কথা শুনা গোৱা অধিকাৰ আনৰ নাই। অসংখ্যাত জীৱ আছে সংসাৰৰ ভিতৰে, মনুষ্যকে ভজে আনে ভজিতে নাপাৰে। ভগৱানক ভজিব পৰা অধিকাৰ মানুহৰ বাদে আনবিলাকৰ নাই। এতিয়া আমি জীৱশ্ৰেষ্ঠ মানুহ হিচাপে কাক ভজিব লাগিব, কি ধৰ্ম আচৰণ কৰিলে আমি এই মায়াময় সংসাৰখনৰ পৰা আমি নিজক উদ্ধাৰ কৰিব পাৰিম, এই সম্পৰ্কে ভগৱন্তই নিজ মুখেদি কৈ থৈ গৈছে। আৰু আন ধৰ্মবিলাক ঋষিবিলাকৰ মুখেদি কৈছে। আন ধৰ্ম ঋষিৰ মুখে কৰাইলা বেকত, কহিলা আপোন মুখে নিজৰ ধৰ্ম যত। আমি জীৱশ্ৰেষ্ঠ মানুহ হিচাপে কি ধৰ্ম আচৰণ কৰিলে আমি উদ্ধাৰ হ'ব, সেইটো তেওঁ নিজৰ মুখেদি কৈছে। সেইটোৱে হৈছে ভাগৱত ধৰ্ম, সেইটোৱে হৈছে ভক্তি ধৰ্ম,
আর সেটি হচ্ছে নাম ধর্ম। গতি নানা ঋষির নানা মতে পরীক্ষিতর মৃত্যু ভয় আঁতর করবেন। অবশেষত শুকদেবে আহি প্রথম স্কন্ধরপরা দ্বাদশ স্কন্ধ পর্যন্ত সাত দিন সাত রাতি নীরব নিচ্ছিন্নভাবে পরীক্ষিতক শ্রবণ করার লগেলগে দ্বাদশ স্কন্ধ ভাগবত শুনার লগেলগে পরীক্ষিতর ব্রহ্মজ্ঞান প্রাপ্ত হয়ে গেল। অহ, মই ইমান সময় মরিম বলে যেটো কারণে মই ভীতিগ্রস্ত হয়েছো তার দেখুন মৃত্যুই নাই, অর্থাৎ আমার জীবর মৃত্যু নাই। কিন্তু আজি আমি না জানা কারণে বেদবাড়ি গাঁর আমুকা মরিল, তামুকি মরিল, স্বর্গগামী হল, বৈকুণ্ঠগামী হল, প্রয়াত হল, বিদেহ হল, ইহলীলা সম্বরণ করিলে আদি নানান ভাষারে আমি কারবাক মরাটকে কথা কই আছো। কিন্তু গীতাত কৃষ্ণ কৈছে, হে সখা, মানুষ মরা বলে কোয়াটো মানুষে মিছা কথা কই আছে। জীবর মরণ কহে যেটো জন হবে মিছা মহাভাগ, কর্মর সংস্কারে কোনো দেহলয় পূর্ব দেহ করে ত্যাগ। আমার জীবর মৃত্যু নাই, সংস্কার আছে। আজির দরে যদি প্রত্যেক গৃহস্থী ঘর যদি জন্মগ্রহণ করা জীববিলাক ঈশ্বর চক্রিয়াবিলাক আমি জীবন্ত অবস্থা যদি প্রথম স্কন্ধ ভাগবতের দ্বাদশ স্কন্ধ ভাগবতলৈকে আজির দরে পরিবেশ সৃষ্টি করে যদি শ্রবণ করাব পারো, আমার প্রতিটি জীবশ্রেষ্ঠ মানুষের জীব পরীক্ষিতর দরে পরম গতি লাভ করব। মনে রাখব কথাটা, গতি আমি কি ধর্ম আচরণ করলে উদ্ধার হব ভগবন্ত নিজ মুখে কই গেছে। গতি এই হচ্ছে ভাগবত ধর্ম, এই হচ্ছে ভক্তি ধর্ম, এই হচ্ছে নাম ধর্ম। গতি দ্বাদশ স্কন্ধ ভাগবত শুনার লগেলগে সংস্কার হয়ে গেল। পরীক্ষিতে যদি দ্বাদশ স্কন্ধ ভাগবত প্রথমেরপর দ্বাদশ শুনার কারণে সংস্কার হল, আপনি মই হম নে নহম? আমি আজি পরীক্ষিতর দরে একেরাহে সাত দিন বহি শুনবলে সময় নাই। জিয়াই থাকা দিনকিটাত আমি যদি প্রথম স্কন্ধপর দ্বাদশ স্কন্ধ ভাগবত নিজে অধ্যয়ন করা হোক, আনর দ্বারা শুনা হোক, যদি আমি শ্রবণ কীর্তন করব পারো, আমার জীবই পরম গতি লাভ করব পারিব। গতি এতিয়া সেই মৃত্যুমুখী পরীক্ষিতক যার মরিবলে মাত্র সাতটা দিন আছে, তেওঁক আহি একাদশ স্কন্ধ ভাগবতর পঞ্চম অধ্যায়ের এই কথাকিটা শুকদেবে শুনাইছে। পরীক্ষিতর যদি সাত দিন আছে, আমার কেদিন আছে? আমারও প্রত্যেকরে সাত দিনে আছে। আজি কি বার? আজি বৃহস্পতিবার, অহা বুধবারলে। আজি বৃহস্পতিবারের পর অহা বুধবারলে আমার সবরে এই সাতটা দিনহে আছে, মনে রাখব। এই সাতটা দিনত আমার প্রত্যেকরে জন্ম আর মৃত্যু অবশ্যম্ভাবী। এই সাতটা বার এরি কোনো জীব জন্ম হব নয়, কোনো জীব মরিব নয়। আধ্যাত্মিক দিকে চালে আমার হাততো মাত্র সাতটা দিনহে আছে। গতি এই সাতটা দিনের দৈনন্দিন জীবনত চব্বিশ ঘন্টার ভিতর এক ক্ষণ, এক ক্ষণ মানে যেটু শুনে কৃষ্ণ কথা, তার বিনে আনর জীবন যাই বিঠা। চকুর টিপ মরা সময়কণো যদি আমি দৈনন্দিন জীবনত নিজাববিয়াকে হোক, পারিবারিক জীবনত, দাম্পত্য জীবনত, যুগ্ম জীবনত, সাংসারিক জীবনত, সামাজিক জীবনত আমি যদি অকণমান ঈশ্বরের কথা শুনার কারণে আমি এই দেহটো প্রয়োগ করব পারো, আমার জীব সংস্কার হব আর পরম গতি পাব। এতিয়া শুকে সেই মৃত্যুমুখী পরীক্ষিতক কৈছে, নিগদতি শুক শুনিউক নিপবর ভকতর সন্তাপ দেখিয়া পিতাম্বর। ভগবন্ত ভকতর দুঃখ সহ্য করব নরে, দে মনে রাখব, সকল সহিব পারে, ভকতর দুঃখ সহিব নরে। ভগবন্ত ভকত বৎসব, উদ্ধবক যাবর সময় এই কথাটা কই থ গেছে, সখা ব্রহ্মা হর হলায়ুদ লক্ষ্মী প্রিয় জায়া। মই ব্রহ্মাকো ভাল পাও, দাদা বলভদ্রকো ভাল পাও, শিবকো ভাল পাও, এওঁলোক তিনিজনতকৈ মোর ভার্যা লক্ষীক মই বেছি ভাল পাও। লক্ষীতকৈও পরম সুন্দর মূর দেখাইটো কায়া, মোর নিজের ভার্যাজনীতকৈ মোর নিজের দেহটুক মই বেছি ভাল পাও, আর নিজের দেহটুকৈও সবাতো অধিক তুমি মূর প্রিয়তম, নাহি আন বান্ধব উদ্ধব তুমি হম। ভগবন্ত কৈছে মোর নিজের শরীরটুকু সখা মই তোমাক ভাল পাও, অর্থাৎ ভকতক ভাল পায়। আমি ভগবন্তক ভাল পাও, ভগবন্তই ভকতক ভাল পায়। সেই ফালেরপরা কলি যুগর মানুষে ঈশ্বরক পাবলে হলে আমি কি মাধ্যমত যাব লাগিব মহাপুরুষে উল্লেখ করে থ গেছে, কৃষ্ণক পাইবার জানা ভকতিহে পন্থ, ইহাক কহে গীতা ভাগবত গ্রন্থ। গীতা ভাগতে কৈছে
কলি যুগৰ মানুহে যদি ঈশ্বৰক পাব খোজে ভক্তিৰ মাধ্যমেদি যাব লাগিব। আৰু সেই ভক্তিটো ক'ত কৰিব লাগিব? ভকতত ভকতি দানে কৰু গুৰু দায়া তনয় অধিক। নিজৰ জন্ম দিয়া ল'ৰা ছোৱালীতকৈও আমি ভকতক ভাল পাব লাগিব। এতিয়া কলি যুগৰ কাৰো গৃহলৈ আহি আপোনালোকৰ মাক দেউতাকেহে জানিব, স্কুললৈ পঠিওৱা, মহাবিদ্যালয় পঠিওৱা, বিশ্ববিদ্যালয় পঠিওৱা আপোনাৰ ল'ৰা বা ছোৱালীজনী পঢ়া শুনাত ক'ত দুৰ্বলতা আছে, অংকত দুৰ্বলতা নে, ইংৰাজীত দুৰ্বলতা নে, সমাজ অধ্যয়নত দুৰ্বলতা নে, বিজ্ঞানত দুৰ্বলতা নে, ছবিত দুৰ্বলতা নে, আপোনালোক সচেতন পিতৃ মাতৃহে জানিব ল'ৰাটো বা ছোৱালীজনী কি বিষয়ে দুৰ্বলতা আছে। কিন্তু আপুনি জানিলেই নহ'ব, ভাগৱতে কৈছে তুমি অকল দুৰ্বলতা বুলি জানিলেই নহ'ব, তাক সবলতালৈ উত্তৰণ কৰিব লাগিব। কেনেকৈ? দৈৱবশে যদি সাধুৰ সংগ পায়। আপোনাৰ ঘৰলৈ অহা ভকত বৈষ্ণৱ আলহী অতিথিক আপুনি আচমনি কৰি বহুৱাই লৈ সেই অধ্যয়নত দুৰ্বলতা ল'ৰা ছোৱালীকেইটাক মাতি আনি ভকতৰ ওচৰত আশীৰ্বাদ ল'ব লাগিব। প্ৰভু কৃপা কৰি অকণমান ল'ৰাটোক আশীৰ্বাদ দিয়ক, অংকত বৰ বেয়া, ইংৰাজীত বৰ দুৰ্বলতা, সমাজ অধ্যয়নত দুৰ্বলতা, ইত্যাদি ইত্যাদি। দহজনে যদি মূৰত হাত দি কয় হ'ব প্ৰভুৱে তোমাক কৃপা কৰিব, তুমি ভালকৈ পঢ়িবা, ঈশ্বৰে কৃপা কৰিব, বচ সজনৰ আশীৰ্বাদে মিলে কৃষ্ণৰ প্ৰসাদ। ভকতে আশীৰ্বাদ দিলেহে ঈশ্বৰে কৃপা কৰিব। ভকতৰ আশীৰ্বাদ বিনা কোনো গৃহস্থী ঘৰৰ জীৱই ভগৱানৰ কৃপা লাভ কৰিব নোৱাৰে। সেইকাৰণে ভকতৰ পদধূলিটো আমাৰ গৃহত পৰিব লাগে। যাহাৰক গৃহত নহি উপগত একান্ত হৰি ভকত, তাৰ গৃহ ছয় সৰ্পৰ আলয়, মহন্তৰ ইটো মত। পূৰ্বপুণ্যৰ ফলত এই জন্মত পকা ঘৰ, গাড়ী মটৰ, ধন টকা পইচা, শিক্ষা বিদ্যা সকলো দিশতে নদন বদন হৈ আছে। কিন্তু ভকতৰ সংগলৈ নাযায়, ঈশ্বৰৰ কথা নুশুনে, ঈশ্বৰৰ কথা নাগায়, সেই অৱস্থালৈ যদি আপোনাক বিনাশী সম্পদৰ মায়ামোহে যদি আপোনাক বিপথে পৰিচালিত কৰিছে, তেতিয়াহ'লে পকা ঘৰ দুৱাৰ, গাড়ী মটৰ, ধন ধান, ঐশ্বৰ্য সম্পত্তি থাকিলেও সেইখন ঘৰৰ মানুহ অমংগলৰ পৰা মুক্ত হ'ব নোৱাৰে। সুমংগলেই অমংগল জানা কৃষ্ণ বিনে, অমংগলেই সুমংগল কৃষ্ণৰ কীৰ্তনে। আপোনাৰ ঘৰখনত কিবা যদি অমংগল হৈছে, ভকত চাৰিজন মাতি আনি নাম এষাৰ পাঠ অকণমান পঢ়াওক, সুমংগল হৈ যাব। গতিকে এই তথ্য আমাক ভাগৱতে দি আছে। গতিকে আমি ভকতৰ আশীৰ্বাদৰ বিনা আমি কেতিয়াও ঘৰখন বা সমাজখন বা আমি নিজক পৰিৱৰ্তন কৰিব নোৱাৰোঁ। গতিকে ভগৱন্তই ভকতক ভাল পায়, সেই ভকতৰ যাতে আশীৰ্বাদ আমি বছৰত এবাৰ হ'লেও, পাৰিলেতো সদায় ল'ব লাগে, নোৱাৰিলে সপ্তাহত, নোৱাৰিলে পষেকত, নোৱাৰিলে মাহেকত, নোৱাৰিলে তিনিমাহত, নোৱাৰিলে ছমাহত, নোৱাৰিলে বছৰেকত এবাৰ হ'লেও যদি আমি ভকতৰ আশীষ ল'ব পাৰোঁ, আমাৰ ঘৰখন বা আমাৰ সেই জীৱকেইটা মংগলময় হ'ব। মনত ৰাখিব কথাটো। গতিকে এতিয়া ভকত কৃষ্ণ বৈকুণ্ঠলৈ যাবৰ লগে লগে উদ্ধৱে দুখ প্ৰকাশ কৰিছে যে প্ৰভু তুমি যদি মোক অকলে এৰি থৈ যোৱা, তোমাৰ লগততো মোৰ 5 বছৰ বয়সৰ পৰাই সম্পৰ্ক গঢ়ি উঠিছে, এতিয়া মই ইংগিততে বুজি পাইছোঁ তুমি দেৱকাৰ্য সাধন কৰাৰ পিছত আৰু তুমি ইয়াত নাথাকা, গতিকে তুমি অকলে গ'লে নহ'ব, মোকো লগতে লৈ যাব লাগিব, তোমাৰ অবিহনে মই ইয়াত অন্ধকাৰময় হ'ব। এইবুলি যেতিয়া সন্তাপ কৰিছে, ভকতৰ সন্তাপ দেখিয়া পীতাম্বৰ ভৈলন্ত আকুল কৃষ্ণ জগত জনক কমল নয়ন ভৰি বহৈ লুটক। ভকতৰ দুখ দেখিলে ভগৱন্ত থাকিব নোৱাৰে, চকু পানী ওলাই গৈছে। গতিকে আপোনালোকে আজি তাৰিখতো ভগৱন্তক পাবলৈ হ'লে ভকত হ'ব লাগিব দেই। ভকত ঘৰখনৰ প্ৰতিজন সদস্যকে যাতে আমি ভকত কৰিব পাৰোঁ। ভকত কৰিবলৈ কাণত গামোচাখন বা চেলেংখন তুলি দিলেই নহ'ব। চেলেং গামোচা ভকত নহয়, চেলেং গামোচা হৈছে আমাৰ অসমীয়াৰ জাতীয় সংস্কৃতি, এটা পোচাকহে। চেলেং গামোচা ভকত নহয়। ভকত হ'বলৈ হ'লে আমাৰ তিনিটা আখৰৰ বৈশিষ্ট্য যাৰ গাত আছে, ভকত, এই তিনিটা আখৰ বৈশিষ্ট্য যাৰ গাত আছে, ডেকালৰাই হওক, গাভৰু ছোৱালীয়ে হওক, বোৱাৰীয়ে হওক, জীয়াৰীয়ে হওক, শহুৰেই হওক, শাহুৰেই হওক, পিতৃয়ে হওক, মাতৃয়ে হওক,
যার গাত এই তিনিটা গুণৰ বৈশিষ্ট্য থাকিব সেইজনক ভকত বুলি শাস্ত্ৰে স্বীকৃতি দিছে। ভকত ভ আখৰে কি কৈছে, ভ শব্দে ভগৱন্ত ভৱ বিমোচন ভজন ভক্তিত তুষ্ট হুৱন্ত সিজন। ভগৱন্তই জীৱশ্ৰেষ্ঠ কাক ভাল পায়, যি ৰাতিপুৱা গধূলি গা পা ধুই ধূপ এডাল জ্বলাই ঈশ্বৰৰ নাম এটা কয় বা গায় বা শুনে সেইজনক ঈশ্বৰে ভাল পায়। আমাৰ মাক দেউতাকে কোন ল'ৰা ছোৱালীক ভাল পায়, যি ল'ৰা ছোৱালীয়ে মাক বাপেকক শ্ৰদ্ধা কৰে, ভক্তি কৰে, মৰম কৰে, আদৰ কৰে, কথা শুনে, শাক বচন মানে, দিহা পৰামৰ্শমতে চলে, সেইজন সন্তান সকলো পিতৃ মাতৃৰ অতি মৰমৰ। সন্তান হৈ যদি কোনোবা ল'ৰা ছোৱালীয়ে পিতৃ মাতৃৰ কথা নুশুনে, শাক বচন নামানে, শ্ৰদ্ধা নকৰে, ভক্তি নকৰে, মান্যতা নিদিয়ে, সেইটো সন্তান কোনো পিতৃ মাতৃৰ মৰমৰ হ'ব নোৱাৰে। এইটো যেনেকৈ বাস্তৱ সত্য, আমি কাৰ সন্তান? আমাৰ ভাগৱতত কৈছে যিজনৰ তিপিতিত তুষ্ট হ'ব দেউ, জানিবা সিজনৰ পিতৃ এক কৃষ্ণ দেউ। আমাৰ সকলোৰে পিতৃ কৃষ্ণ, আমি তেওঁৰেই সন্তান, গতিকে তেওঁৰ সন্তান হৈ আমি পুৱা গধূলি তেওঁক উপাসনা কৰিছোঁনে নাই, তেওঁৰ নামটো লৈছোঁনে নাই, তাৰ ওপৰতহে আপোনাক ভগৱানে কিমান ভাল পাব, বেয়া পাব, কিমান আপুনি সুখত জীৱন আগবঢ়াই নিব, কিমান দুখত কটাব লাগিব তাক নিৰ্ভৰ কৰিব। গতিকে আমি প্ৰত্যেকেই যাতে পুৱা গধূলি ভগৱন্তক ভজিব পৰাকৈ আমাৰ পৰিয়ালটো যাতে আমি গঢ়ি তুলিব পাৰোঁ, তাৰ প্ৰতি আজিৰ দৰে ভাগৱত শুনা সচেতন ব্যক্তিসকলে গুৰুত্ব দিব লাগিব। দুই নম্বৰ, ক শব্দে কৃষ্ণ ভজি পবিত্ৰ পৰম আত্মাক দেখন্ত কৃষ্ণ সমস্ততে হম। ক আখৰে কৈছে আমি আত্মা দৃষ্টিত সব সমান, দেহৰহে বৈষম্যতা আছে, দেহৰ মতা আছে, মাইকী আছে, বগা আছে, কোলা আছে, ওখ আছে, চাপৰ আছে, শকত আছে, ক্ষীণ আছে, আপোন আছে, পৰ আছে, চুত আছে, বৰ আছে, এইটো দেহৰ ধৰ্ম, আত্মাৰ ধৰ্ম নহয়। গতিকে আমাক ভাগৱতে কৈছে দেহ ধৰ্ম এৰি আত্মা ধৰ্ম নোলোৱা পৰ্যন্ত তুমি মোৰ প্ৰিয় হ'ব নোৱাৰিবা। আমাৰ এতিয়া সমাজত দেহ ধৰ্ম লোৱা মানুহৰ সংখ্যা বেছি, দেহ ধৰ্ম লোৱা মানুহৰ স্বভাৱটো স্বাভাৱিকতে কেনেকুৱা, খেনুক দেখি ৰান্ধে বাঢ়ে, খেনুক দেখি দুৱাৰ মাৰে, ধনে ধানে টকা পইচা থকা, পঢ়া শুনা থকা, চাকৰি বাকৰি থকা মানুহ আহিলে আদৰ সাদৰে চোফাৰ ছিটত বহুৱাই ধুনীয়াকৈ মানে সেৱা শুশ্ৰূষা কৰি পঠিয়াব, যদি অলপ দুখীয়া দৰিদ্ৰ বা অভাৱযুক্ত মানুহ আহে চোতালতে সুধিব কেলৈ আহিছিলা, বোলে বাপক লগ কৰিব আহিছিলোঁ, অ' বাপ নাই নহয় ক'লৈ গ'ল, এই মাত্ৰ বজাৰ কৰিবলৈ ওলাই গ'ল, বোলে হয় নেকি, বোলে হয়, তেনেহ'লে যাওঁগৈ আৰু, বোলে যোৱাগৈ। আমাৰ বহুতে কিছুমানক চোতালৰ পৰাই পঠিয়াই দিয়ে, এনেকুৱা স্বভাৱ আছে যদি এৰিব দেই আজি। আপোনাৰ ঘৰলৈ ওচৰৰ আইগৰাকী আহক বা দূৰৰ আইগৰাকী আহক, ওচৰৰ ভকতজন আহক বা দূৰৰ ভকতজন আহক, দেহৰহে ওচৰ দূৰ আছে, আত্মাৰ নাই। আপুনি দূৰণি ভকতজনকো যদি পথখনত বহুৱাই ধূপ এডাল জ্বলাই শক্তি অনুসৰূপে তাৰ প্ৰীতি আচৰিবা, আছে যদি ধূপ এডাল জ্বলাওক, নাই যদি ঠাইকণ মচি সেৱা এটা লওক, ল'ৰা ছোৱালীক আনি আশীৰ্বাদ এটা লওক ঘৰলৈ অহা অতিথিজন, আপুনি যাদৱ মাধৱ আহিছে, কল্পনা আহিছে, মাধৱী আহিছে বুলি নাভাবিব, সেইধৰণে যদি ভাবিছে আপুনি দেহ ধৰ্ম লোৱা হৈছে। দেহ ধৰ্ম লোৱা মানুহে ওচৰৰ মানুহজনক নি বহুৱাই সেৱা কৰিব নোৱাৰে, মনত ৰাখিব, কাৰণ তেওঁ ওচৰ বুলি দেহ ধৰ্ম ভাৱনাত তেওঁক মানে ভাবি ল'লে, তেওঁক সেৱা কৰিব নোৱাৰে। এতিয়া আপুনি দেহ ধৰ্ম এৰি আত্মা ধৰ্ম নোলোৱা পৰ্যন্ত আপুনি অহা যোৱা কৰি থাকিব লাগিব, আপুনি ঈশ্বৰৰ ওচৰলৈ যাব নোৱাৰিব, মনত ৰাখিব কথাটো। গতিকে ক আখৰৰ তত্ত্ব বুজি যিখন ঘৰৰ শাহুৱেকে বোৱাৰীয়েকক নিজৰ ছোৱালী বুলি ভাবিব, ক আখৰৰ তত্ত্ব বুজি যিখন ঘৰৰ বোৱাৰীয়েকে শাহুৱেকক নিজৰ মাতৃ বুলি ভাবিব, সেইখন ঘৰত শাহু বোৱাৰীৰ মাজত কোনো দিন মনোমালিন্য হ'ব নোৱাৰে। যিখন ঘৰৰ শাহুৱেকে দেহ ধৰ্ম লৈ বোৱাৰীয়েকক আমুকৰ জীয়েক বুলি ভাবিব, বোৱাৰীয়েকেও দেহ ধৰ্ম লৈ শাহুৱেকক এওঁ আমুকৰ মাক বুলি ভাবিব, নিজৰ মাতৃ বুলি নাভাবে, সেইখন ঘৰ শাহু বোৱাৰীৰ মাজত কোনোদিন মনোমালিন্যৰ পৰা মুক্ত হ'ব নোৱাৰিব, মনত ৰাখিব কথাটো। ক আখৰৰ তত্ত্ব বুজিবই লাগিব। আধ্যাত্মিক দিশত যেতিয়ালৈকে আপুনি জ্ঞান আহৰণ নকৰিব তেতিয়ালৈকে আপুনি মায়া ধৰ্ম লৈ থকা হ'ব।
গতিকে দেহধর্ম এরি আত্মধর্ম লাগব সেইটো ক আখৰৰ বৈশিষ্ট্য। ত শব্দে তৰণৰ উপায়ী শৰণ, হৃদয় মধ্যত দেখে কৃষ্ণৰ চৰণ। আমি এই সংসাৰৰ পৰা উদ্ধাৰ হ'বলৈ হ'লে ঈশ্বৰত শৰণ ল'বই লাগিব। যে মাং প্ৰপদন্তি মায়া মৃতম চৰন্তিতে, ভগৱন্তে অৰ্জুনক কৈছে মই পোহৰ, মোৰ কাষলৈ যেতিয়ালৈকে নাহিবা তুমি আন্ধাৰতে থাকিব। মই পোহৰ, আন্ধাৰ মোৰ সৃষ্ট, গতিকে তুমি যদি মোৰ কাষত আশ্ৰয় নোলোৱা আন্ধাৰতে থাকিব লাগিব। গতিকে এই তিনিটা আখৰ তত্ত্ব যি বুজিব তাক ভকত, নিজে তৰি কুলকো উদ্ধাৰ, নিজেও উদ্ধাৰ হ'ব, ঘৰখনৰ সকলো পৰিয়ালক উদ্ধাৰ কৰিব। দেই আপোনালোকৰ ঘৰত যদি এজন ভকত গুণসম্পন্ন ব্যক্তি থাকে, তেওঁ গাভৰু ছোৱালীয়ে হওক বা বোৱাৰীয়ে হওক, শাহুৱে হওক বা সৰুৱে হওক, পিতৃয়ে হওক বা মাতৃয়ে হওক, ভকত গুণসম্পন্ন এটা জীৱ যদি আপোনালোকৰ ঘৰখনত থাকে, গোটেই জীৱক চতুৰ্বৰ্গ সাধন কৰি দিব। তাৰ বিপৰীতে যদি এজন অভকত থাকে, এজন মানে দুষ্ট স্বভাৱৰ মানুহ থাকে ঘৰখনত, তেওঁ নিজেও নষ্ট হ'ব, ঘৰখনকো নষ্ট কৰিব। আপোনালোকৰ সমাজত যদি এজন অভকত থাকে, তেওঁ নিজেও নষ্ট হ'ব, সমাজখনকো নষ্ট কৰিব। গতিকে আপোনালোক সচেতনসকলে ভাগৱতৰ তত্ত্ব বুজি কাৰ কাৰণে আমাৰ ঘৰখনত অশান্তি হৈছে, কাজিয়া পেচাল লাগি থাকে, কাৰ কাৰণে আমাৰ সমাজখনত বিশৃংখল হৈছে, সেই জীৱকেইটা নিৰ্ণয় কৰি লৈ আজিৰ দৰে পৰিৱেশলৈ আনিব নোৱাৰিলে আপোনালোক কেতিয়াও সেই অশান্তিৰ পৰা নিজক মুক্ত কৰিব নোৱাৰিব। এয়াই হৈছে ভকত গুণসম্পন্ন আৰু সেইজনকে ভগৱন্তই ভাল পায়। অৰ্জুনে তাতেই ক্ষান্ত হোৱা নাই, আৰু জানিব বিচাৰিছে। অৰ্জুনে বলন্ত প্ৰভু শুনা অভকতৰ কি কি গুণ অতি প্ৰয়োজন, প্ৰভু কৃপা কৰি কোৱাচোন এই তিনিটা অক্ষৰৰ ওপৰত আৰু ভকতৰ কি কি প্ৰয়োজনীয় গুণ থাকিব লাগে। ঈশ্বৰে কহন্ত সখী শুনা ধনঞ্জয়, ভকতৰ যি যি গুণ থাকিবে। অৰ্জুন আৰু ভকতৰ কি কি গুণ থাকিব লাগে শুনা, ক্ষমাশীল সমদম ইন্দ্ৰিয় সংযম, এই পঞ্চতত্ত্ব ভকতৰ আশ্ৰয় নিয়ম। এই পাঁচটা ভাল নিয়ম থাকিব লাগিব দেই, ক্ষমাশীল সমদম ইন্দ্ৰিয় সংযম, এই ভাল পাঁচটা গুণ আমাৰ প্ৰত্যেকৰ থাকিব লাগে। এহি পঞ্চতত্ত্ব যিজনে কৰিব প্ৰকাশ, সেহিহে জানিব ধৰ্ম নামত বিশ্বাস। এই পাঁচটা সদগুণ যাৰ আছে, তেওঁ ধৰ্ম কি বস্তু, নামৰ মহিমা কি, তেওঁহে বুজি পাব, আনে বুজি নাপায়। সেইকাৰণে আমাৰ সমাজত আজি বহুত উঠি অহা প্ৰজন্মই বোলক, বহুত শিক্ষিত যুৱক যুৱতী বোলক, মুক্ত মনে কৃষ্ণ বুলি ক'বলৈও লাজ কৰা মানুহৰ সংখ্যা বেছি। ভগৱন্তৰ হাজাৰটা নামৰ এটা নাম কৃষ্ণ, যিটো নাম আপুনি যদি দৈনন্দিন জীৱনত উচ্চাৰণ কৰি থাকিব পাৰে, আপোনাৰ মন সদায় আনন্দত থাকিব। কৃষ হেন শব্দ ইটো পৃথিৱী বাচক ভৈল ন আনন্দত প্ৰৱৰ্তয়, দুয়ো এক পদ ভৈলে পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নাম আনন্দক মাত্ৰ কয়। আপুনি ৰাতিপুৱা শুই উঠাৰ পৰা গধূলা খোৱালৈকে কৰ্মৰ মাজত কৃষ্ণ উচ্চাৰণ কৰাটো অনগল কৰক, অভ্যাস কৰক, আপোনাৰ মনলৈ কেতিয়াও দুখ আহিব নোৱাৰে। কিন্তু আজি বহুত আমাৰ মানুহে কৃষ্ণ বুলি মুক্ত মনে ক'বলৈও লাজ কৰে, ইফালে সিফালে চাই কোনোবাই শুনিছে নেকি। আজিৰ তাৰিখতো ভগৱন্তৰ হাজাৰটা নামৰ পৰা এটা নাম মুক্ত মনে ল'ব নোৱাৰা বা নোকোৱা মানুহৰ সংখ্যাই বেছি। গতিকে লাজ মানে মায়া, ইতস্ততে মানে মায়া, অৱহেলা মানে মায়া, মায়া মানে অজ্ঞান, অজ্ঞান মানে আন্ধাৰ, আন্ধাৰ মানে দুখ দুৰ্গতি। মানুহৰ জন্ম পাই ঈশ্বৰৰ হাজাৰটা নামৰ পৰা এটা নাম ল'বলৈ যদি আজি তাৰিখলৈও কোনোবাই অৱহেলা কৰি আছে, সেই জীৱটো দুখ দুৰ্গতিৰ ফালে গতি কৰিব, সি কেতিয়াও সুখ আৰু শান্তিৰ গৰাকী হ'ব নোৱাৰে।
এই তত্ত্ব আমি দিব লাগিব। গতিকে ভৈলন্ত আকুল কৃষ্ণ জগত জনক কমল নয়ন ভৰি বহৈ লুটক, তেওঁ চকু পানী ওলাবলৈ ধৰিছে উদ্ধৱৰ বেদনা দেখি, উদ্ধৱৰ সুখ দেখি। পিত বস্ত্ৰে মুচি মুখত তেজীয়া নিশ্বাস, স্নেহে উদ্ধৱকো ধৰি বুলিলা আশ্বাস। তেওঁ চকু মানে হালধীয়া বস্ত্ৰৰে চকু পানী মোহাৰি সাৱত মাৰি ধৰি আশ্বাস বাণী কৈছে কি বুলি, তেজী চিন্তা চিত্ৰ থিৰ কৰা মহাশয়, তজু দুখ দেখি সখী নসহে হৃদয়, তোমাৰ দুখ দেখি মোৰ হৃদয় সহ্য কৰা নাই, সখী তুমি দুখ ত্যাগ কৰা। স্বৰূপে জানিলোঁ তুমি আমাৰো আশ্ৰয়, বংশক সংহৰি আবে চলিবো নিশ্চয়, তুমি মোৰ স্বৰূপটো বুজি পালা যে মই এতিয়া বংশ সংহাৰ কৰি নিজ ধামলৈ যাবৰ কাৰণে উদ্যত হৈছোঁ, এই কথাটো তুমি বুজি পাইছা, তুমি যিহেতু মোৰ ভকত, ভকতে বুজি পায় সকলোৰে স্বভাৱ চৰিত্ৰৰ কথা। যি ভকত গুণসম্পন্ন হ'ব আপোনাৰ ঘৰখনৰ কোন ভাল কোন বেয়া তেওঁ আগতীয়াকৈ ক'ব পাৰিব, মনত ৰাখিব কথাটো। গতিকে সাধিলোঁ উদ্ধৱ দেৱতাৰ যত কাজ, নাথাকিব ইঠাইত তোমাৰো কিবা বাছ। গতিকে মই দেৱকাৰ্য দুষ্টক দমন শান্তক পালন ইতিমধ্যে সম্পাদন কৰিলোঁ, এতিয়া আৰু মই ইয়াত নাথাকোঁ, তুমি তোমাৰ বাজে আৰু ইয়াত মই নাথাকোঁ। দ্বাৰকা নগৰ সাগৰত যাইব তল, কৃষ্ণ বৈকুণ্ঠলৈ যোৱাৰ লগে লগে দ্বাৰকা নগৰখন সাগৰত তল যাব বুলি কৈছে, দেই মনত ৰাখিব। মই গৈলে লোকতো মিলিবে বিমংগল, আৰু মই যেতিয়া গুচি যাম জগতৰ লোকৰ মাজত বিমংগল আহিব, দুখ কষ্ট নামি আহিব। পিৰিব দুৰ্জন কলি গুচিবে আচাৰ, কলি কলিয়ে প্ৰভাৱ বিস্তাৰ কৰিব, নীতি সদাচাৰৰ পৰা মানুহ আঁতৰি যাব। হুইবে অধৰ্মতৰতি যতেক প্ৰজাৰ, আৰু মানুহবিলাক অধৰ্ম বেয়া কামৰ প্ৰতিহে বেছি ধাৱিত হ'ব, বেছি ধাৱমান হ'ব। দেই আজি আমাৰ সমাজত মানুহ ভাল মানুহ ভাল কামতকৈ বেয়া কাম কৰাৰ প্ৰতি, ভাল কথা শুনাতকৈ বেয়া কথা শুনাৰ প্ৰতি, ভাল ঠাইলৈ যোৱাতকৈ বেয়া ঠাইলৈ যোৱাৰ সংখ্যা সদায় বেছি, এয়া কলিৰ প্ৰভাৱ, মনত ৰাখিব। দেই তুমি আমি দুয়ো গৈলে মিলিব অনৰ্থ, লুপ্ত হ'ব জ্ঞান ইটো ভকতিৰ পথত। তোমাক যদি মোৰ লগত লৈ যাওঁ, তোমাৰ এই আবেদনৰ ওপৰত মই সহানুভূতি দেখুৱাই যদি তোমাক মই লৈ গুচি যাওঁ, তেতিয়াহ'লে এই সংসাৰত কি হ'ব, তুমি আমি দুয়ো গৈলে মিলিব অনৰ্থ, অনৰ্থ আহিব, লুপ্ত হ'ব জ্ঞান ইটো ভকতিৰ পথ, পোহৰৰ পথটো লুপ্ত হৈ যাব, আন্ধাৰে আৱৰি ধৰিব। ভক্তিৰ পথ নাইকিয়া হ'লে মানে বেয়া স্বভাৱ বেয়া ভাৱ বেয়া কৰ্মই আমাক মনত প্ৰতিষ্ঠা হ'ব। অধৰ্মে পিৰিব লোক যাইবে অধুগতি, ভকতিক ৰাখি ভকতিক ৰাখি তুমি থাকিও সম্প্ৰতি, যে তুমি মোৰ কাৰণে থাকিব লাগিব, কাৰণ মই কি কাৰণে সংসাৰলৈ আহোঁ, দুষ্টক দমন শান্তক পালন দুষ্কৃতি বিনাশ সংস্কৃতি প্ৰতিষ্ঠা কৰিবৰ কাৰণে। যে মই তোমাক ভকতক যদি লৈ যাওঁ এইখিনি ইয়াত লুপ্ত হৈ যাব, গতিকে মোৰ কাৰণত মই এই সংসাৰলৈ অহাৰ লক্ষ্য উদ্দেশ্য তুমি বাস্তৱ ৰূপায়ণ কৰিবৰ কাৰণে তুমি এই সংসাৰত থাকিব লাগিব। আজি যদি অন্তৰ্দৃষ্টিৰে চাওঁ, গগৈ বাপে উদ্ধৱৰ কাৰ্যসূচী আজি সম্পন্ন কৰিছে, জীৱনত যিমানবিলাক কৰ্ম কৰিলে তাৰ ভিতৰত আজি কৰ্মটো আটাইতকৈ স্মৰণীয়। দে জীৱনত যিমান ধন টকা পইচা সংগ্ৰহ কৰিলে আজি কৰ্মটোত খৰচ কৰা ধনৰ সাৰ্থকতা হ'ল, অৰ্থ আজি বাৰু কিঞ্চিত একো নাহি ফল, যদি নভ জয় হৰি চৰণ কমল। আমি উপাৰ্জন কৰা ধনেৰে যদি আজিৰ দৰে ঈশ্বৰ সেৱামূলক সৎকৰ্মত যদি ব্যয় কৰিব নোৱাৰোঁ, সেই ধনৰ মূল্য নাই। কিয়, দুখ কৰি ধন ধান আৰ্জা যত মানে, কৃষ্ণে এৰে যদি তাকো খাই বেয়ানে। আপুনি এই জন্মত বহুত ধন মানে চাকৰি কৰি ব্যৱসায় কৰি খেতি কৰি বহুত ধন সঞ্চয় কৰি পাছবুকত আপুনি বা বেংকত ফিক্সড ডিপজিট কৰি জমা কৰি থৈছে, কিন্তু মই যিদিনাখন তোমাৰ হৃদয়ৰ পৰা ওলাই গুচি যাম, তোমাৰ ফিক্সড ডিপজিটৰ টকাখিনি নমিনীয়ে উলিয়াই খাই থাকিব, তুমি খাবলৈ নোপোৱা। দুখ কৰি ধন ধান আৰ্জা যত মানে, কৃষ্ণে এৰে যদি তাকো খাই আনে। গতিকে আমাৰ ঘটি থৈ যোৱা ধনবিলাক লোকে ভোগ কৰিব, আপুনি মই ভোগ কৰিব নোৱাৰোঁ। এতিয়া আমি কি কৰিব লাগিব, নিজ হস্তে আৰ্জি যদি উপজগন্নাথ, কিছু ব্যয় কৰি উপ হৰিৰ সেৱাত। এই দুখন হাতে যি উপাৰ্জন কৰিছোঁ
ঈশ্বৰৰ সেৱা কৰ্মত আমি প্ৰয়োগ কৰিবলৈ জানিব লাগিব, এই কৰ্মটো শিকিব লাগিব। অৰ্জুনক কৈছে কৰ্মাণি অধিকাৰ অস্তি, অৰ্জুন তোমাক মই কামৰ অধিকাৰহে দিছোঁ, মা ফল কদাচন, মোৰ পৰা তুমি কোনো ফল নিবিচাৰিবা। অৰ্জুনে প্ৰতিবাদ কৰিছে, মই যদি ফলেই বিচাৰিব নালাগে, তোমাক আৰাধনা কৰা মোৰ প্ৰয়োজনেই বাকী। কৃষ্ণই হাঁহি পেলাই উত্তৰ দিছে, কৃষ্ণে বোলে শুনা তাৰ হেতু মহাবল, নোখোজিলে ঈশ্বৰে আপুনি দেন্ত ফল, মোক ফল বিচাৰিব নালাগে অৰ্জুন, মই নোখোজাকে দিওঁ, নোখোজাকে দিয়া, অঁ নোখোজাকে দিয়া। প্ৰমাণ যেন আতি শিশু চোৱা ভক্ষ নোখোজয় তথাপিতো স্নেহে থাকি মাতৃ স্তন দে। এটা কেঁচুৱাই গাখীৰ নিবিচাৰিলে বুলি মাকে দিনটো বিচনাত পেলাই থৈ কামতে আবদ্ধ হৈ নাথাকে, কৰ্মৰ মাজতে পুত্ৰ স্নেহত আপ্লুত হৈ এগৰাকী মাতৃয়ে যেনেকৈ নিজৰ সন্তানক স্তন দান দিয়ে, ময়ো ভকতৰ যথা কৰ্ম তথা ফল তেনেকৈয়ে দিম, ফল মোৰ পৰা ফল বিচাৰিব নালাগে। মাত্ৰ কৰ্ম নিৰ্বাচন কৰিবলৈ শিকিবা, কৰ্ম কি, বেদে যাক বিহি আছে তাকে বোলে কৰ্ম, বেদবিহিত কৰ্ম কৰিবা, বেদে কি বিহিছে, ঈশ্বৰৰ অৰ্থে যিটো কৰে তাকে বোলে কৰ্ম। আজি গগৈ বাপে বেদবিহিত কৰ্ম কৰিছে, ইমানবিলাক আত্মাক আজি মাতি আনি ঈশ্বৰৰ নাম গাবলৈ সুবিধা দিলে, ঈশ্বৰৰ কথা শুনিবলৈ সুবিধা দি দিলে, আজি ইয়াত অংশগ্ৰহণ কৰা সকলোৰে জন্ম জন্মান্তৰৰ কাৰণে পুণ্য জমা হ'ল, মনত ৰাখিব, ঈশ্বৰৰ কথা শুনিবলৈ আহিলেই আমাৰ জন্ম জন্মান্তৰৰ কাৰণে পুণ্য হয়, এইটো পুণ্য কোনেও নিব নোৱাৰে, যিমানে কৃষ্ণক দিয়ে সেহিহে অক্ষয়, ইহাক নিবাক একো জনে নপাৰে। আজি পুণ্যটো আমাৰ স্থায়ী হৈ গ'ল, আৰু মানে ফিক্সড ডিপজিট হৈ গ'ল, উপজয় পুণ্য পাপ হুৱে দূৰ, মিলে মহামুখ্য সুখ প্ৰচুৰ। আপুনি যদি জীৱনত সুখ পাব বিচাৰিছে, পাপবিলাক দূৰ কৰিবই লাগিব, পাপ দেখুৱাই দিয়া বস্তু নহয়, পাপ কিছুমান মনৰ বেয়া গুণৰ সমষ্টি, দাৰ্শনিকৰ অভিমত, কুবুদ্ধি, অসৎ চিন্তা, অসৎ ভাৱনা, অসৎ পৰিকল্পনা, কুসংস্কাৰ, অন্ধবিশ্বাস, মনৰ সংকীৰ্ণতা, কুপৰম্পৰা, এইবিলাক ভাৱ যাৰ হৃদয়ত অৱস্থান কৰি থাকিব সি কেতিয়াও সৎপথে যাব নোৱাৰিব, সৎচিন্তা কৰিব নোৱাৰিব, প্ৰকৃত ধৰ্ম আচৰণ কৰিব নোৱাৰিব। আজি আমাৰ সমাজত কুপৰম্পৰাক সাৱটি ধৰা মানুহৰ সংখ্যা বেছি হৈ আছে, মনত ৰাখিব কথাটো। গুৰুজনে কৈছে পৰম্পৰা ধৰ্ম নহয়, পৰম্পৰাবিলাক এটা এটা সময়ত মানি চলা নিয়ম। বুৰঞ্জীত আপোনালোকে পাইছে, বুৰঞ্জী আমাক কৈছে আমাৰ উপৰি পুৰুষসকল যেতিয়া সভ্যতাৰ বিকাশ হোৱা নাছিল, যেতিয়া মানুহে ঘৰ বনাব নাজানিছিল, যেতিয়া মানুহে কাপোৰ বব নাজানিছিল, যেতিয়া মানুহে জুইৰ ব্যৱহাৰ নাজানিছিল, যেতিয়া পানী ফিল্টাৰ নাছিল, তেতিয়া আমাৰ উপৰি পুৰুষসকলে ঘৰ বনাব নাজানোতে ক'ত বাস কৰিছিলে, পৰ্বতৰ গুহা, কাপোৰ বব নাজানোতে গছৰ বাকলি পিন্ধিছিলে, জুইৰ ব্যৱহাৰ নাজানোতে কেঁচা মঙহ খাইছিলে, পানী ফিল্টাৰ নাথাকোঁতে নদী পুখুৰী পানী খাইছে, আজি খাব নেকি বাৰু কওক, কাৰণ সভ্যতা গতিশীল, সময় গতিশীল, যুগ গতিশীল, জীৱন গতিশীল, সুখ দুখ গতিশীল, জগত গতিশীল, ধৰ্ম গতিশীল, পৰম্পৰাও গতিশীল, স্থিতিশীল নহয়, ই সলনি হৈ থাকে। সেইকাৰণে শংকৰদেৱে কৈছে সকলো পৰম্পৰা এৰিবও নালাগে আৰু সকলো পৰম্পৰা ধৰি থাকিবও নালাগে। যিবিলাক পৰম্পৰাত বাস্তৱতা আছে, যিবিলাক পৰম্পৰাত শাস্ত্ৰসন্মত দিশ আছে, যিবিলাক পৰম্পৰাত দৰ্শন আছে আৰু যিবিলাক পৰম্পৰাত বিজ্ঞান আছে, ই শাশ্বত পৰম্পৰা। পৃথিৱী থকালৈকে, মানুহ জাতি থকালৈকে সেই পৰম্পৰা আমি মানি চলিব লাগিব। কিন্তু যিবিলাক পৰম্পৰাত এইকেইটা নাই, সেইবোৰ পৰম্পৰা আমি এৰিব লাগিব। কিন্তু আজি আমাৰ কতো মন্দমতি শাস্ত্ৰ নকৰে বিচাৰ, কৰৈ কৰ্ম ধৰ্ম পূৰ্বপুৰুষ আছা, আমাৰ ভাগৱতত উল্লেখ আছে একাদশ স্কন্ধত, কিছুমান অজ্ঞানী মানুহে
শাস্ত্রই কি কৈছে বিচার নকরে। আপুনি মোক খুঁড়িব নালাগে, ময়ো আপোনাক খুঁড়িব নালাগে। আপোনাৰ অভিমতো মোৰ কাৰণে গ্ৰহণযোগ্য নহ'ব পাৰে, মোৰ অভিমতো আপোনাৰ কাৰণে গ্ৰহণযোগ্য নহ'ব পাৰে। গতিকে আপোনালোকে সমাজত কেতিয়াও নিজা অভিমত সমাজত প্ৰতিষ্ঠা কৰিবলৈ যোৱাটো উচিত নহয়। যাব পাৰিব, কিন্তু ঈশ্বৰৰ ওচৰত আপুনি দোষী হৈ যাব। গতিকে আমাৰ অভিমতটো কি হ'ব লাগিব? মহাপুৰুষৰ অভিমত, বেদৰ অভিমত। মহাপুৰুষ দুজনাই কৃষ্ণই শংকৰূপে আহি জগতবাসীৰ কাৰণে, শংকৰদেৱে অকল অসমত যদিও আবিৰ্ভাৱ হৈছে, অসমৰ কাৰণে, কোনো জাতি জনগোষ্ঠীৰ কাৰণে, কোনো বিশেষ সম্প্ৰদায়ৰ কাৰণে এই ভাগৱত ধৰ্ম প্ৰচাৰ কৰি থৈ যোৱা নাই। এই ভাগৱত ধৰ্ম প্ৰচাৰ কৰিছে বিশ্বৰ জীৱশ্ৰেষ্ঠ মানুহ তৰিবৰ কাৰণে। সেইকাৰণে শংকৰদেৱে ভাগৱতৰ মাজেদি বিশ্ববাসীক আহ্বান কৰিছে, উবা নৰলোক হৰি ভজি উভ। উবা অসমৰ মানুহ, উবা সংঘৰ মানুহ, অনাসংঘৰ মানুহ, মামুনীয়া মানুহ, কীৰ্তনীয়া মানুহ, সত্ৰৰ মানুহ, সমাজৰ মানুহ বুলি কোৱা নাই, বিশ্বৰ মানৱক উদ্দেশ্যে তেওঁ বিশ্বজনীন মত প্ৰকাশ কৰি থৈ গৈছে। মনত ৰাখিব, সাৰ্বজনীন, সনাতন। গতিকে শংকৰদেৱৰ দৰ্শন অধ্যয়ন কৰি মহাত্মা গান্ধী গান্ধীয়ে মন্তব্য কৰিছে, হোৱাট শংকৰদেৱ ৱাজ এলোন এবল টু ডু, নাও এ ডেজ দি হোল আৰ্মি অফ দ্য ইংলিছ নয়িং পিপুল কেনট ডু। বিশ্বত এতিয়ালৈকে যিমানবিলাক গুৰু আবিৰ্ভাৱ হ'ল, শংকৰদেৱে বিশ্ব জীৱশ্ৰেষ্ঠ মানৱ তৰিবৰ কাৰণে যিমানবিলাক অৱদান দি থৈ গৈছে, কোনো গুৰুৱে দিব পৰা নাই। আৰু সেইজন গুৰু ক'ত জন্মগ্ৰহণ কৰিছে? অসম মাটিৰ বুকুত, যাৰ কাৰণে মহামানৱ মহাত্মা গান্ধীয়ে অসমবাসীক ভূয়সী প্ৰশংসা কৰিছে। কি বুলি? আসাম ইজ ইনডিড ফৰ্চুনেট ফৰ শংকৰদেৱ হেজ ফাইভ চেঞ্চুৰিজ বেক গিভেন টু আসামিজ পিপুল এন আইডিয়েল হুইচ ইজ অলছ' মাই আইডিয়েল অফ ৰাম ৰাজ্য। মই যিখন ৰাম ৰাজ্য অসমত প্ৰতিষ্ঠা কৰাৰ মানস কৰি আহিছিলোঁ, শংকৰদেৱে 500 বছৰ পূৰ্বতেই সেই ৰামৰাজ্য অসমত প্ৰতিষ্ঠা কৰি থৈ গৈছে। অসমবাসী সঁচাকৈয়ে ভাগ্যৱান। কিন্তু আজি আমি গুৰুজনাৰ দৰ্শন সঠিকভাৱে অধ্যয়ন কৰিব নোৱাৰাৰ কাৰণে আমাৰ মাজতে আজি ঐক্য সম্প্ৰীতি মিলা প্ৰীতিৰ অভাৱ আছে। এয়া আমাৰ কাৰণে দুৰ্ভাগ্য। মই ভাবোঁ যে এনেধৰণে যদি আমি ভাগৱত চৰ্চা কৰোঁ, আমাৰ মাজৰ বৈষম্যবিলাক, আমাৰ ভাৱৰ সংকীৰ্ণতা, আমাৰ অন্ধবিশ্বাস, আমাৰ কুসংস্কাৰবিলাক আপোনা আপুনি আঁতৰি যাব। আনে বলেৰে আঁতৰ কৰিব নোৱাৰে, নিজে আঁতৰি যাব। আপুনি মলি কাপোৰখনত মাত্ৰ চাবোন চাৰ্ফ দিবলৈ যত্ন কৰক, মলি আঁতৰ হওক বুলি ক'ব নালাগে। চাবোন চাৰ্ফ ব্যৱহাৰ কৰাৰ লগে লগে মলি যেনেকৈ আঁতৰ হৈ যাব, ভাগৱত চৰ্চা কৰাৰ লগে লগে আমাৰ পূৰ্বৰ সংকীৰ্ণতা, পূৰ্বৰ অন্ধবিশ্বাস, পূৰ্বৰ কু পৰম্পৰাবিলাক আমাৰ মনৰ পৰা আপোনা আপুনি আঁতৰি যাব। আপুনি ভাগৱতক সোধক কি কৰিব লাগে। আপুনি যি পৰ্যন্ত আইনাখন নাচাব, সেই পৰ্যন্ত আপুনি ক'ব নোৱাৰিব আগতকৈ বগাই হৈছেনে, কলাই হৈছেনে, শকতেই হৈছেনে, ক্ষীণাইছেনে, আপোনাৰ গালত কিবা স্পট পৰিছে নেকি, আপুনি আইনাচ নচোৱা পৰ্যন্ত ক'ব নোৱাৰিব। গুৰুজনে উপমা দিছে, তুমি জগ জীৱ শিৱ তোমাক পূজিলে পাই আপোনাক যায় যেন মুখ শ্ৰী প্ৰতিবিম্ব মুখ দেখয় দৰ্পণ চাই। দৰ্পণ মানে আইনা। আইনা চালে আমি নিজৰ প্ৰতিবিম্বটোৰ কথা, আমাৰ নিজৰ চেহেৰাটোৰ কথা আমি ক'ব পাৰোঁ। আগতকৈ বগাই হৈছোনে, কলাই হৈছোনে, শকতে হৈছোনে, ক্ষীণাইছোনে, গালত কিবা স্পট পৰিছে নেকি, আইনাখন চোৱাৰ লগে লগে আমি যেনেকৈ ক'ব পাৰোঁ, ভাগৱত শুনাৰ লগে লগে আমাৰ জীৱনশৈলীৰ কথা, আমাৰ মনৰ কথা আমি ক'ব পাৰোঁ। আপোনালোক কেতিয়াও মনৰ দাস নহ'ব। মনৰ দাস হ'লে আপুনি শৰীৰটো সুস্থকৈ ৰাখিব নোৱাৰিব। এয়া ভাগৱতৰ অভিমত, আমাৰ মহাপুৰুষৰ অভিমত। আমি জীৱশ্ৰেষ্ঠ মানুহ হিচাপে ৰাতিপুৱা শুই উঠি গা পা ধুই গুৰু সেৱা নকৰা পৰ্যন্ত, ঈশ্বৰৰ নাম এটা লৈ মনটো মানে শুদ্ধ নকৰা পৰ্যন্ত আমি দেহ ৰক্ষাৰ কাৰণে আহাৰ গ্ৰহণ কৰিব নালাগে। প্ৰথমতে বিষ্ণু যজ্ঞ, তাৰপিছতহে ভূত যজ্ঞ। বিষ্ণু যজ্ঞ মানে ঈশ্বৰ উপাসনা কৰি লোৱাৰ পিছতহে পঞ্চভূতৰ দেহটো ৰাখিবৰ কাৰণে খোৱা বোৱা কৰিব লাগে।
আমার আজি বহুত কোয়ালিফাইড মানুষ, বহু জনা বুঝা মানুষে মনের অধীন হয়ে পেলায় কি বলে কয়, হেরা মূর বিছানে আর অভ্যাস এটা আছে নয় কি, রাতেপা শুয়ে উঠি মুখখন ধুই লাল চাহ একাপ নেখালে, শুকানো রুটি এটার লগত নেখালে, সেদা এপালি নেখালে, তামোল এখন নেখালে, জলপান কেটামান নেখালে মূর পিছর কামখিনিলে আগবাড়ি নয়। এইটু যদি কারবার অভ্যাস আছে আজি ইয়াতে এরিব দে, এইটু অভ্যাস মনের দাহ, মনের কবলত পড়ি চলা মানুষের সংখ্যা আমার সমাজত এটা বেশি হয়ে আছে। ভাগবতে কি বলে কৈছে, মনে পাপ করে যায় লাগয় জীবত, সে কারণে জীবে দুঃখ ভুঞ্জে সংসার। আজি মনের কবলত পড়ি পেলায় কর্ম করার কারণে বহুত উঠি অহা ডেকা গাভরু আমার মাজর আগতিয়াকে গুছি গেছে, কারণ তেওঁলোকে মনক সংযম করবা জেগালৈ নাহে, ভাগবত শুনবলৈ নাহে, ভাগবতর দর্শন না জানে, মনের কবলত পড়ি না খাবলগিয়া খাইছে, নকরিবলগিয়া কাম করেছে, না যাবলগিয়ালৈ গৈছে, যার কারণে দেহত অসুস্থতায় বেমার আজারে বান হয়েছে আর আগতিয়াকে গুছি যাবলগা আছে। তে আপনাদের ভাগবত শুনার পরিবেশ সৃষ্টি করক, বাপজনের দরে প্রত্যেক ঘরতে, প্রত্যেকটু নামঘরতে আপনাদের ডেকা গাভরু শিক্ষিত লড়াছালীবিলাক আনি ভাগবত চর্চা করাবলক দায়িত্ব দিয়ক। অহা দেওবারে গধূলা যাদবে প্রথম স্কন্ধ ভাগবতের প্রথম অধ্যায় পড়ব, মাধবে অর্থ ভাঙিব, পিছর সপ্তাহত কল্পনায় পড়ব, মাধবীয় ভাঙিব। ডেকা লড়া গাভরু ছালী বলে শাস্ত্র পড়বলে নিদিয়াক না থাকিব, আমার শাস্ত্র পড়াত অধ্যয়ন করা ডেকা গাভরু মতা মাইকী বুয়ারি জিয়ারি শরণীয়া অশরণীয়া দাড়ি থকা দাড়ি নথকার বিভাজন নাই দে, দাড়ি থকা লড়াটুকু ভাগত পড়ব দিয়ক, পড়ব দিয়ক, সি এমাহ পড়ার পিছত নিজে দাড়ি কাটিবলে বাধ্য হয়ে যাব, অশরণীয়া লড়াটুকু পড়ব দিয়ক, সি নিজে নিজে শরণ লৈ ভাগত পড়বলে আগবাড়ি যাব। আমার নারায়ণপুর তেনেকুৱা এটা বাস্তব কাহিনী আমি আপনার দৃষ্টি আকর্ষণ করেছি। যোৱা বছর রূপালী জয়ন্তী উদযাপন করেছে মানে শ্রী শ্রী ফুলনি থান, তাত যেতিয়া যিবোৰ ডেকা লড়া তিনিআলিটোত থানলৈ সোমাই যোৱা তিনিআলিটোত গধূলা মানুষ যাব নোৱাৰে বাই ভনী লৈ, ডেকা লড়াবিলাক এনেকুৱা সুরামন্ত হয়ে থাকে, এনেকুৱা অশ্লীল বাক্য কয় যে নিজৰ পৰিয়াল লৈ যাব নোৱাৰা অৱস্থা, কিন্তু ঈশ্বৰৰ কৃপা আমাৰ সেই মানে থানত ভাগবত পাঠ ব্যাখ্যা অনুষ্ঠান পাতিবৰ কাৰণে কেইজনমান বিশেষ ব্যক্তিয়ে চিন্তা কৰি ভাগবত পাঠ আৰু ব্যাখ্যা আৰম্ভ কৰিলে। আমি জন্মলগ্নৰ পৰা জড়িত, তেতিয়া আমাক বহুতে কৈছিলে আপোনালোকে সেই ভাগ মানে ফুলনি থানত ভাগত পঢ়ি কি কৰিব, হে কি সংস্কাৰ কৰিব, কিন্তু কেইটামান বছৰ চৰ্চা কৰাৰ পিছত যিবিলাক ডেকা লৰে বাপসকলক দেখিলে, অ বাপ আহিছে কোন ভালে উপহাস্য কৰিছিল, সেইবিলাক ডেকা লড়াতে কৃষ্ণ বাপ আহিছে বলে কবলে, দাড়ি থকা লড়া দাড়ি কাটি সত্রত শরণ লৈ ভাগবত পড়বলে আগবাড়ি, গতি আপনাদের পরিবেশ দিব লাগবে, মনত রাখব ভাগবত লুটিয়াই থাকলেই নহব, ভাগবতে কোৱা কথাবিলাক আমি তৃণমূল ঘরক্ষণ পরিয়াল সমাজত আমি যাতে প্রবর্তন করব পাৰো। আপনি ধন টকা পয়সা শিক্ষাত আগবাড়ি গলেই ঘরক্ষণ বা পরিয়াল বা সমাজখন আগবাড়িছে বলে কব নয়। গুরুজনে কৈছে যেতিয়ালৈকে পুথিগত ডিগ্রি পার্থিব ধন আর শিক্ষার লগত আধ্যাত্মিক আর নৈতিক শিক্ষা যেতিয়ালৈকে আপনি দিব নোৱাৰিব তেতিয়ালৈকে এশ বছর ভোগ কৰিবলৈ না পাব। আমার বহুতে এশ বছর ভোগ নকৰাকৈ গুছি গৈছে, কারণ ভাগবতর সদাচারখিনি তেওঁলোকে না জানে আর নামানে। ভাগবতত আঠ প্রকার সদাচারের কথা কৈছে, কায়ৰ সদাচাৰ, বাক্যৰ সদাচাৰ, মনৰ সদাচাৰ, গমন সদাচাৰ, শৌচ সদাচাৰ, অন্ন সদাচাৰ, স্নান সদাচাৰ, শয়ন সদাচাৰ, এই আঠ প্ৰকাৰ সদাচাৰ যিখিনিয়ে মানিব শৰীৰ সুস্থ হৈ থাকিব, কমনীয়তা বৃদ্ধি হ'ব, পৰমায়ু বাঢ়িব, মন আনন্দত থাকিব। যে আনৰটো জোৰৰ কথা, শংকৰ মাধৱৰ দিনত কেইবাগৰাকীও আটা পুৰুষে তেওঁলোকৰ পৰাই ভাগৱত শুনিছিলে, ব্যাখ্যা শুনিছিলে, কিন্তু তেওঁলোকৰ এটা চাৰিত্ৰিক বৈশিষ্ট্য আছিল, গুরুতকৈ শিষ্য শিয়ান খুচরি খুচরি লয় গিয়া, নজনা কথাবিলাক শিকি ললে শঙ্কর মাধবরপরা, শিকাওতা মাধবদেব 107 বছর জিয়াই থাকলে, শিকাওতা শঙ্করদেব 120 বছর জিয়াই থাকলে,
তেওঁলোকৰ পৰা শিক্ষা লোৱা আমাৰ বৰনাৰায়ণপুৰত জন্মগ্ৰহণ কৰা বদলা এটা 130 বছৰ, ৰামৰাম আটা 140 বছৰ, মথুৰা দাস আটাই 151 বছৰলৈকে আয়ু বঢ়াই দিলে। ক'ৰ পৰা পালে? ভগৱানে দিয়া বয়স 100 বছৰে আছিলে, মনুষ্যৰো আয়ুসত বৰিষ সংখ্যাত। ওপৰঞ্চি বয়সবিলাক ক'ৰ পৰা পালে? যিবিলাকে ভাগৱতৰ দৰ্শন নাজানে, অনাচাৰ ব্যভিচাৰ ভ্ৰষ্টাচাৰ কৰিব, তেওঁলোকে 100 বছৰ ভোগ নকৰাকৈ আঁতৰি যাব লাগিব আৰু তেওঁলোকৰ পৰা আয়ুস কাটি নি নিয়ম মনাবিলাকক মানে যোগ দিব। এই সত্যতাটো আপুনি বেলেগত বিচাৰি যাব নালাগে। আপোনাৰ বেতবাৰী 2 নম্বৰ কোঁৱৰ গাঁৱতে এবাৰ আপোনালোকে অন্তৰ্দৃষ্টিৰে চাওক, আপোনালোকৰ গাঁওখনত আটাইতকৈ বেছি বয়স পোৱা মতা মানুহ কোন আছে আৰু আটাইতকৈ বেছি বয়স পোৱা মাইকী মানুহ কোন আছে? আপুনি এবাৰ অন্তৰ্দৃষ্টিৰে চালেই গম পাব, সেইজন মতা মানুহৰে আয়ুস বাঢ়িব যিজন নীতি সদাচাৰ থাকিব, ঈশ্বৰৰ প্ৰতি ভক্তি থাকিব। সেইগৰাকী মাইকী মানুহে আয়ুস বঢ়াব পাৰিব যিগৰাকী আই নীতি সদাচাৰী আৰু ঈশ্বৰৰ প্ৰতি ভক্তি থাকিব। ঈশ্বৰৰ প্ৰতি ভক্তিবিহীন কোনো জীৱই আয়ুস বৃদ্ধি কৰিব নোৱাৰে, মনত ৰাখিব দেই। গতিকে সদাচাৰবিহীন কোনো জীৱই সুস্থ কৰি ৰাখিব নোৱাৰিব। ভাগৱতে কৈছে, মনে পাপ কৰে যাই লাগয় জীৱত, সেইকাৰণে জীৱে দুখ ভুঞ্জে সংসাৰত। মনৰ কবলত পৰি যিবিলাক মানুহে কৰ্ম কৰি থাকিব, সি শৰীৰটো সুস্থকৈ ৰাখিব নোৱাৰিব, তাৰ শৰীৰত বিকাৰ হ'বই, কাৰণ তেওঁ মনৰ অধীন হৈ নাখাবলগীয়া খাইছে। আমাৰ আজি বহুতৰে এটা বিশ্বাস আছে, জনবিশ্বাস আছে, লোকবিশ্বাস আছে, পৰম্পৰা বিশ্বাস আছে, কি ল'ৰা ছোৱালীক যদি মাছ মাংস ডিম নোখোৱাওঁ কেনেকৈ পঢ়া শুনাত আগবাঢ়ি যাব, কেনেকৈ তেওঁলোকৰ গাত শক্তি হ'ব, কেনেকৈ তেওঁলোক মানে সুস্থ মনৰ মানুহ হ'ব পাৰিব? নাই নাই, মাছ মাংস ডিম খোৱাবই লাগিব। কিন্তু আমাৰ আন্তঃৰাষ্ট্ৰীয় এটা বিজ্ঞান সন্থাই কৈছে, হোৱাট প্ৰটিন ইউ উইল গেট ফ্ৰম ফিছ এণ্ড প্লেচ, ইউ উইল গেট মৰ প্ৰটিন ফ্ৰম হোম মেড ঘি এণ্ড ভেজিটেবলছ। আপুনি মাছ মাংস খাই যিটো প্ৰটিন শৰীৰত পাব, তাতকৈ বহু বেছি প্ৰটিন পাব ঘৰত বনোৱা ঘিউ আৰু শাক পাচলি খালে। ফিছ এণ্ড প্লেচ প্ৰে ডিজিজ অনলি, মাছ মাংসই আমাৰ শৰীৰলৈ বেমাৰৰ বীজাণু কঢ়িয়াই আনে। আপোনাক মই 7 দিন সময় দিছোঁ, আপোনালোকে এই তথ্যটো প্ৰমাণ চাওক। 7 দিন আপোনালোকে একেৰাহে পুৱা দুপৰীয়া গধূলি, পুৱা দুপৰীয়া গধূলি মাছ মাংস ডিম, মাছ মাংস ডিম নিজেও খাই থাকক, ল'ৰা ছোৱালীকো খুৱাই থাকক। 7 দিনৰ পিছত আপুনি দেহৰ খবৰ ল'ব, গম পাই যাব বদ হজম, গেছ, বিষ, বিভিন্ন ৰোগে আপোনাৰ শৰীৰলৈ নামি আহিব। প্ৰকৃতি জগতলৈ চালে আমি তাৰ তথ্য পাওঁ, বাঘ সিংহ মাংসহাৰী হাতী তৃণভোজী, আয়ুস কাৰ বেছি, ধৈৰ্য কাৰ বেছি? যদি তৃণভোজী হাতীৰ যদি আয়ুস বেছি হয় ধৈৰ্য বেছি হয়, আৰু মাংসহাৰী বাঘ সিংহৰ যদি ধৈৰ্য কম হয় আয়ুস কম হয়, আমাৰ ক্ষেত্ৰত প্ৰযোজ্য জানো নহ'ব, নিশ্চয় হ'ব, মাত্ৰ আমি তুলনা কৰি চাব লাগিব, বিচাৰ কৰি চাব লাগিব। সেইকাৰণে মই বিভিন্ন ঠাইত ব্যাখ্যা প্ৰসংগত বাপসকললৈ মোৰ এটা মনৰ ভাৱৰ কথা মই প্ৰকাশ কৰিছোঁ, সেইটো মোৰ ভাৱ নহয়, গীতা ভাগৱতৰ ভাৱ, যে আমি কোনোবাই যদি আজি তাৰিখলৈকে খাই আছে কালিলৈ পৰা এৰি দিব লাগে বুলি মই নকওঁ। মই মাত্ৰ এটা ক'ম কি, আপোনালোকে খাওঁতে মাত্ৰ ভগৱানক ক'ব, প্ৰভু এৰিব পাৰিলে ভাল হয়, প্ৰভু এৰিব পাৰিলে ভাল হয়। খাইছে আৰু মনৰ লোভত বা এটা অভ্যাসৰ কাৰণে, কিন্তু খাওঁতে সেই কথাটো আপুনি ভগৱানক জনাব, ভগৱান সকলোৰে হৃদয়ে আছে, সমস্ত ভূতৰে মই আছোঁ হৃদয়ত, কি কাৰণে আছোঁ, যদৃশী ভাৱনা জৈশ সিদ্ধি ভৱতী তদৃশী, যোনে যেনেকৈ ভাবে তেওঁ মনৰ ভাৱনা তেনেকৈয়ে পূৰণ কৰিবৰ কাৰণে মই হৃদয়তে আছোঁ। কি ৰূপত আছোঁ? 3টা গুণত আছোঁ, ব্ৰহ্ম, পৰমাত্মা, ভগৱন্ত, একে তত্ত্ব, একৰেখে 3 নাম, লক্ষণ ভেদত 3টা গুণৰ নাম লৈ আমাৰ প্ৰত্যেকৰ হৃদয়তে ভগৱান অৱস্থান কৰি আছে, ব্ৰহ্মৰূপে চৈতন্য কৰি ৰাখিছে। আপুনি দুৰ্ঘুৰ টোপনি গ'লেও আপুনি জীয়াই থাকে, এজন টোপনি যোৱা মানুহে গম পায় নেকি মই জীয়াই আছোঁ নে মৰিলোঁ? নাপায়, তৎসত্ত্বেও আপোনাক জীয়াই ৰাখিছে কোনে? ব্ৰহ্মশক্তিয়ে। সাৰ পোৱাৰ লগে লগে চকুৰে দেখে, কাণেৰে শুনে, মুখেৰে খায়, হাতেৰে কৰে, ভৰিয়ে যায়, ইন্দ্ৰিয়বিলাকক সচেতন কৰি ৰাখিছে কোনে? পৰমাত্মাই।
আর ভগবন্তের সৃষ্টি স্থিতি প্রলয়রগী কর্মফল দিবর কারণে হৃদয়ত অবস্থান করেছে, যথা কর্ম তথা ফল। গতি আপনি ভাবটা জনাই দিয়ক কম সময়ের ভিতরতে, আপনার সেই লোভরপর ভগবন্ত মুক্ত করে দিব। তাকে নক যদি একবারে যাওয়া সময়লেকে, আমার বহুত বুড়া বুড়ি লোক যাবর সময় লড়া ছালী সুদে দেউতা কি খাব মন গেছে, যাবর সময় আর দে মা কি খাব মন গেছে, কোনোবাই কয় উপায় হাঁহর মাংস, পাৰ মাংস, খাসি মাংস, যার যে অভিরুচি। গতি যাবর সময়লেকে যদি আপনি সেই ভাবট লই গেছে, আপনার জীব কলে যাব? অর্জুনক কৈছে জং জং অপি স্মরণ ভাবং তেজতি অন্তে কলে বরম টম টমেব ইতি কন্তি সদাতত ভাব ভাবিত। তোমাক মানুষের জন্ম দিছিল প্রাণী হিংসারপর নিজক মুক্ত করে মূর ঠাইলে নির্মল হয়ে আসব কারণে, তুমি কিন্তু প্রাণী হিংসা ধর্ম এড়ব নিলা, বুঝলে? আপনি বিভিন্ন প্রাণীক আপনি হিংসা করেছে, বুঝলে? যিটোজনে প্রাণীর দৃঢ়ক আচরে কাটি মারি আপনার প্রাণ তৃপ্তি করে, মরিয়া নরক ভঞ্জে অসুরজনী পায়, পাছে ব্যার্ঘ সর্প হুইয়া ফুড়ে মাংস খায়। আপনি খাই থাকবে, কিন্তু আপনার জীবটা কলে যাবগে লাগিব? বাঘ সিংহর ঠাইলে। মানুষের জন্ম দিছিলে আপনি সংস্কার হব কারণে, কিন্তু আপনি বুঝি নাপায় বেদর কথা না জানি, আপনি ইন্দ্রিয় তৃপ্তি দেহর কারণে আপনি আবদ্ধ হয়ে গেল। দেহটা আজি আছে কালে নাই, আর ঘিউ মৌ খাই থাক, আপনি কেতিয়াও চেহারা ভাল করব নয় যদি মনটো আনন্দত রাখিব নয়। ঘিউ মৌ মাছ মাংসয় আপনার শরীর সুস্থ করে রাখিব নয় যদি মনটো আনন্দত রাখিব নয়। সেই কারণে বাইবেলত কৈছে মেরি হার্ট ডু ইট গুড লাইক এ মেডিসিন, এ ব্রোকেন হার্ট ড্রাই দাবাউ। যার হৃদয়ত আনন্দ থাকিব মেডিসিনের দরে কাম করব, চেহারা ধুনিয়া করব, কমনীয়তা বহাই দিব, পরমায়ু বহাই দিব, মন আনন্দত রাখিব। আর যার মনটো দুঃখ বেদনা থাকিব, সি আর ঘিউ মৌ খাও হাড়লেকে শুকাই যাব। আহারে চেহারা ভাল করব নয় যদি মনটো আনন্দত রাখিব নয়। সেই কারণে কপিলে কৈছে মা তুমি জিয়া মানুষের দরে থাকিলে শিকিবা। আমার সমাজত এতিয়া মরা মানুষের সংখ্যা বেশি, কোনবিল মরা মানুষ? কপিলে কৈছে নিজে অবতারী হয়ে সাধুর সঙ্গে কৃষ্ণ কথা নুশুনে যে নর জীবন্ততে মরা সেটি অধম পামর। আজির দরে সাধুর সঙ্গত আহি মনত আনন্দ লগা কথা যি নুশুনে সি মনত বেয়া লগা কথাই শুনব লাগবে। দুটাই বস্তু, এটা ভাল এটা বেয়া। যার মনটো জিয়াই থাকুতে বেয়া লাগি থাকে, দুঃখ বেদনা থাকে, সি মরিলে অধুগতি যাব, সি সদগতি নাপায়। জীবর মৃত্যু নাই, গতি আছে, হয় অধুগতি নহয় উর্ধগতি। যার মনটো আনন্দত থাকিব সি জিয়াই থাকুতে শান্তি পাব, মরিলে সদগতি পাব। এই তথ্য ভাগবতে দি আছে, এই জীবনশৈলী নিদর্শন ভাগবতে দি আছে। এই কথাখিনি যাতে আমার নিজের লগতে তৃণমূল পরিয়াল সমীপবর্তী সমাজখনক যাতে আমি ভাগবতর আদর্শে আগুয়াই নিব পারো, তার কারণে আপনাদের অকনমান ত্যাগ করব। কেনেকৈ? কায়িকভাবে, মানসিকভাবে, বৌদ্ধিকভাবে, আর্থিকভাবে, এইকটা পরম অবদান দে ভগবানে আপনাদের দি পঠিয়েছে। কায়িক, মানসিক, বৌদ্ধিক, আর্থিক। আপনি দেহটো প্রয়োগ করব ভাল কামর কারণে, মনেরে চিন্তা করব, বুদ্ধি খটুয়াব, আর ভগবানে দিয়া অর্থ দরকার হলে দুটকা খরচ করব। আপনি দুহাতেহে করব, ভগবানে কৈছে মই চারি হাতে দিম। তুমি যেতিয়া মূল কামর কারণে দিছা গঠনমুখী কামর কারণে, গঠনমুখী কামবিলাক কৃষ্ণ কর্ম, ভাঙনমুখী কামবিলাক অসুরর কর্ম। আপনার দিয়া বুদ্ধি, জ্ঞান, ধন, ঐশ্বর্য আপনি সদায় গঠনমুখী কামত ব্যবহার করবলে শিকিব, তেতিয়া ভগবানে দি থাকিব যদাতি স প্রাপ্তি। আপনি নিজের সুখের কারণে, নিজের আনন্দর কারণে আনক অনিষ্ট করবলে না যাব। আজি আমার বহু মানুষে নিজের সুখের কারণে আনক দুঃখ দিবলে কুণ্ঠাবোধ নকরে, সেটো স্বভাব আছে যদি আজি ইয়াতে এরিব দে। এজন দার্শনিক পণ্ডিতে কৈছে উই নিড নট কাট ডাউন দ্য ট্রি টু গেটার দ্য ফ্রুট। আমি গছজোপার ফলকেটা সংগ্রহ করব কারণে তার গুড়িটা কাটিব নালাগে। উই নিড নট কাট ডাউন দ্য ট্রি টু গেটার দ্য ফ্রুট ইন অর্ডার পারফেক্ট হিউম্যান সোসাইটি, ইট ইজ নট নেসেসারি ফর আস টু ডেস্ট্রয় দ্য ফ্যামিলি অর দ্য নেশন। আমি এখন সমাজ গড়িব কারণে, নিজের পরিয়ালটা সুখত রাখব কারণে, নিজক সুখত রাখব কারণে
আনক যাতে অনিষ্ট করবলগা নহয়, করিব পারিব, কিন্তু আপনি ফলভোগ করিব, ফলভোগ করিব, এই তথ্য ভাগবতে দিয়ে আছে। ইয়ার পরবর্তী কথায় আমাক কি কৈছে, আমি পদবন্ধে আলোচনা করিম, আর পদবন্ধ আলোচনাত কিবা সংশয় থাকলে আপনাদের প্রশ্ন করে সংশয় দিব। কৃষ্ণ কৃষ্ণ।